গুড মৰ্ণিং ষ্টুডেণ্টছ আজি তোমালোকৰ কাৰণে মই এটা পুনৰ নতুন বিষয় লৈ আহিছোঁ আৰু বিষয়টো হৈছে অৰ্গেনাইজেশ্যন তোমালোকৰ যিখন ছিলেবাছ আছে ছিলেবাছৰ যি ছেকেণ্ড ইউনিট আছে ছেকেণ্ড ইউনিটত পঢ়িব লগা এটা ইম্পৰ্টেণ্ট বিষয় আৰু সেই বিষয়টোৱে হৈছে অৰ্গেনাইজেশ্যন আৰু আজি তোমালোকৰ লগত মই বেচিকেলি অৰ্গেনাইজেশ্যনৰ মিনিং ডেফিনেশ্যন আৰু ইয়াৰ যিখিনি টাইপছ আছে প্ৰকাৰ এই প্ৰকাৰ বিভিন্ন প্ৰকাৰৰ যিখিনি তোমাৰ বৈশিষ্ট্য আছে সেই বৈশিষ্ট্যসমূহৰ লগতে এই বিভিন্ন প্ৰকাৰসমূহৰ মাজত যিবোৰ পাৰ্থক্য আছে এই পাৰ্থক্যসমূহৰ বিষয়ে আলোচনা কৰিম বুলি ভাবিছোঁ ছ' প্ৰথমতে আমি চাওঁ তেতিয়াহ'লে ইয়াৰ মিনিঙৰ ক্ষেত্ৰলৈ আমি আহোঁ অৰ্গেনাইজেশ্যনৰ আৰু ইয়াতে কৈছে যে হোৱাট ইজ অৰ্গেনাইজেচন আমি প্ৰথম শ্লাইডখনত এইটো বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ আৰু সেই বিষয়টো হৈছে যে হোৱাট ইজ অৰ্গেনাইজেচন সংগঠন মানে কি এতিয়া আমি তোমালোক সকলোৱে নিশ্চয় জানা যে অৰ্গেনাইজেচন বুলি ক'লে কি বুজা যায় সেই সম্পৰ্ক তোমালোকৰ নিশ্চয় এটা ধাৰণা আছে আমি বিভিন্ন প্ৰসংগত আমি উল্লেখ কৰি থাকোঁ যে বিভিন্ন সংগঠনৰ কথা আমি উল্লেখ কৰোঁ সংগঠনৰ বিভিন্ন প্ৰকাৰসমূহৰ বিষয়ে আমি উল্লেখ কৰোঁ আমি কিছুমান আনুষ্ঠানিক সংগঠনৰ কথা আমি কওঁ কিছুমান অনানুষ্ঠানিক সংগঠনৰ কথা আমি কওঁ বিশেষকৈ আমি যেতিয়া ইণ্ডাষ্ট্ৰিয়েল ছ'চিয়লজিৰ বিষয়ে আমি যি আলোচনা কৰোঁ তেতিয়া আমি ইণ্ডাষ্ট্ৰিয়েল ছ'চিয়লজি এখন ইণ্ডাষ্ট্ৰিয়েল ছ'চাইটিত বা এটা ইণ্ডাষ্ট্ৰিয়েল এটা ছেটআপত বা এটা ইণ্ডাষ্ট্ৰিত তোমাৰ কি কৰা হয় যে বিভিন্ন সংগঠন আমি দেখিবলৈ পাওঁ আৰু তাৰে কিছুমান আনুষ্ঠানিক বা ফৰ্মেল অৰ্গেনাইজেচন আৰু আন কিছুমান হ'ল ইনফৰ্মেল অৰ্গেনাইজেচন যিয়ে নহওক আমি সেইখিনি বিষয়ে আমি ক্ৰমান্বয়ে আলোচনা কৰি গৈ থাকিম আৰু প্ৰথমতে তেনে আমি চাওঁ যে হোৱাট ইজ অৰ্গেনাইজেচন সংগঠন মানে কি এতিয়া ইয়াতে উল্লেখ কৰিছে যে এন অৰ্গেনাইজেশ্যন ইজ এ গ্ৰুপ অফ পিপল হু ৱৰ্ক টুগেডাৰ অৰ্থাৎ এটা অৰ্গেনাইজেচন মানে হ'ল এটা মানুহৰ এটা সমষ্টি আৰু যিসকলে একেলগে কাম কৰি থাকে সেইকাৰণে আমি ইয়াতে প্ৰথমতে কৈছোঁ যে এন অৰ্গেনাইজেচন ইজ এ গ্ৰুপ অফ পিপল হু ৱৰ্ক টুগেডাৰ লাইক এ নাইবাৰহুড এছ'চিয়েচন আমাৰ ওচৰ চুবুৰীয়া যদি কোনোবা থাকে তেনেহ'লে সেই ওচৰ চুবুৰীয়া লোকসকলৰ লগত আমি একগোট হৈ পিনি যদি কিবা এটা কাম কৰোঁ তেনেহ'লে এইটো এটা তোমাৰ কি হ'ব পাৰে এটা সংগঠন হ'ব পাৰে এটা আনুষ্ঠানিক হ'বও পাৰে বা অনানুষ্ঠানিক হ'ব পাৰে সেইটো প্ৰসংগ আমি পাছলৈ আহিম কিন্তু নাইবাৰহুড যিটো এছ'চিয়েচন আমাৰ ওচৰ চুবুৰীয়া লগলগি একেলগে যদি আমি কিবা এটা কাম কৰিবলৈ লওঁ তেনেহ'লে সেই মানুহখিনিকো এটা কি হ'ব যে এটা এছ'চিয়েচন হিচাপে আমি আখ্যা দিব পাৰোঁ এই চেৰিটি এই ইউনিয়ন এটা তোমালোকে জানা ইউনিয়ন তোমালোকৰ আমাৰ প্ৰত্যেক কলেজতে ইউনিয়ন ষ্টুডেণ্ট ইউনিয়ন থাকে টিচাৰ ইউনিয়ন থাকে এনেকৈ ইউনিয়ন বুলি কৈছে বা লেবাৰ ইউনিয়নৰ বিষয়ে আমি পাওঁ আই এল লেবাৰ অৰ্গেনাইজেশ্যন বুলি লেবার আছে লেবাৰ ইউনিয়ন ধৰণৰ বিভিন্ন ইউনিয়ন এনেকুৱা এ গতিকে ইয়াত কৈছে যে এন অৰ্গেনাইজেশ্যন ইজ এ গ্রুপ অফ পিপল হু ৱৰ্ক টুগেডার লাইক এ নাইবাৰহুড এছচিয়েশ্যন এ চেৰিটি এ ইউনিয়ন অৰ এ এনেকুৱা যেতিয়া কিছুমান মানুহে কাম কৰি থাকে মানুহখিনিক আমি কি বুলি কৈছোঁ মানুহৰ সমষ্টিটোক আমি এটা অৰ্গেনাইজেশ্যন বা এটা সংগঠন বুলি আমি কব এতিয়া আনহাতে অৰ্গেনাইজেশ্যন ইজ অলসো দ্য এক্ট অফ ফর্মিং অৰ এষ্টাব্লিচিং সামথিং তাৰমানে আমি যদি বেলেগ এক ধরনের যদি আমি বিচাৰ কৰোঁ তেনেহলে কৈছে যে অৰ্গেনাইজেশ্যন ইজ অলসো দ্য তাৰমানে ই অৰ্গেনাইজেশ্যনটো এটা কিবা এটা কামো হব পাৰে অফ ফর্মিং অৰ এষ্টাব্লিচিং সামথিং কিবাটা এটা বস্তু আমি একেলগ কৰা কিবা এটা বস্তু আমি গঠন কৰা সেই বস্তু কিবা এটা বস্তু কিবা এটা অনুষ্ঠান আমি আয়োজন কৰা সেইটোকে কি বুলি কৈছে এটা অৰ্গেনাইজেশ্যন বুলি কোৱা হয় সেইকাৰণে আমি যদি কিবা এটা অনুষ্ঠান যদি আমি আয়োজন কৰোঁ কিবা এখন মিটিং যদি আমি আলোচনা কৰোঁ কিবা অনুষ্ঠিত কৰোঁ কিবা এখন আলোচনা চক্ৰ যদি আমি অনুষ্ঠিত কৰোঁ তেনেহ'লে তাতে লিখা হয় যে অৰ্গেনাইজ বাই কিবা এটা দিয়া হয় অৰ্গেনাইজ বাই কোনে অৰ্গেনাইজ কৰিছে সেইটো মেনশ্যন কৰা হয় গতিকে কিবা এটা বস্তু অনুষ্ঠান বা কিবা এটা তোমাৰ কি কয় হয় এইটো 嗯。Uh এনেকুৱা ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান এনেকুৱা তোমাৰ কি কৰা হৈছে যে অনুষ্ঠিত কৰাটোকো আমি কি বুলি কৈছোঁ অৰ্গেনাইজেশ্যন হিচাপে আমি উল্লেখ কৰিব পাৰোঁ কিন্তু এইখিনিতে মই তোমালোকক কৈ থওঁ যে ইয়াত অৰ্গেনাইজেশ্যন বুলি ক'লে আমি যিটো কথা বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ সেই বিষয়টো হৈছে যে আমি যেতিয়া কিছুমান মানুহে একেলগ হৈ কিবা এটা কাম অনুষ্ঠিত কৰিবৰ কাৰণে আমি একেলগ হৈ লওঁ তেতিয়াহ'লে আমাৰ সেই মানুহৰ সমষ্টিটোক কি বুলি কৈছে এটা সংগঠন বুলি কোৱা হয় সেই কথাটোহে আমি বিশেষভাৱে এই ক্লাছটোত তোমাৰ লগত আলোচনা কৰিম গতি আনহাতে ইট কেন অলসো রেফার টু এ সিস্টেম অফ এরেজমেন্ট অর অর্ডার অর এ স্ট্রাকচার ফর ক্লাসিফাইং থিংস গতি এরণেও আমি কি কোথাও যে সংগঠনের অর্থ আমি প্রকাশ লগতে আনহাতে কে অর্গোইজেশন রেফার্স টু এ কালেকশন অফ পিপল আমি প্ৰথম পইণ্টটোতে আলোচনা কৰিলোঁ যে এন অৰ্গেনাইজেচন ইজ এ গ্ৰুপ অফ পিপল হু ৱৰ্ক টুগেডাৰ একেধৰণে কৈছে যে অৰ্গেনাইজেচন ৰেফাৰ্ছ টু এ কালেকশ্যন অফ পিপল মানুহৰ এটা সমষ্টিক বুজাই হু আৰ ইনভলভ ইন পাৰচুইং ডিফাইন অবজেক্টিভছ তাৰমানে এতিয়া কথাটো হ'ল কি যে প্ৰথম যিটো পইণ্ট আছিলে সেই পইণ্টটোত আমি উল্লেখ কৰিলোঁ যে এই অৰ্গেনাইজেচন ইজ এ গ্ৰুপ অফ পিপল হু ৱৰ্ক টুগেডাৰ মানুহে একেলগে কিবা এটা কাম কৰাৰ কৰিবৰ কাৰণে যেতিয়া তোমাৰ কি কয় আছে যে এটা মানুহৰ এটা সমষ্টি যেতিয়া মানুহ সেই সমষ্টিটোৱে যেতিয়া কিবা এটা কাম কৰি থাকে তেতিয়া সেই মানুহৰ সমষ্টিটোক আমি কি বুলি কৈছিলোঁ এইটো এটা সংগঠন বুলি কৈছিলোঁ কিন্তু ইয়াতে উল্লেখ কৰিছে যে অৰ্গেনাইজেশ্যনছ ৰেফাৰ্ছ টু এ কালেকশ্যন অফ পিপল হু আৰ ইনভলভ ইন পাৰচুইং ডিফাইন অবজেক্টিভছ তাৰমানে যিখিনি মানুহে একেলগ হৈ কাম কৰি থাকে সেই কাম কৰা মানুহখিনি তেওঁলোকে যে যিটো কাম কৰিছে তাৰ এটা কি থাকিব লাগিব নিৰ্দিষ্ট এটা অবজেক্টিভছ থাকিব লাগিব বা নিৰ্দিষ্ট কিছুমান অবজেক্টিভছ থাকিব লাগিব গতিকে অবজেক্টিভছ নোহোৱাকৈ মানুহে যদি কিবা কিবি কাম যাৰ তাৰ লগত যদি কিবা কাম কৰি থাকে তেনেহ'লে সেই মানুহৰ সেই সমষ্টিবোৰক আমি কি বুলি ক'ব নোৱাৰিম এটা অৰ্গেনাইজেশ্যন বুলি ক'ব নোৱাৰোঁ আমি ধৰা বিভিন্ন মানুহে বিভিন্ন কাম কৰি থাকোঁ এটা অঞ্চলত থাকি বিভিন্ন কাম কৰি থাকোঁ বিভিন্ন ধৰণৰ কিবা এটা কাম কৰি আছে মই এতিয়া ধৰক ক্লাছ লৈ আছোঁ মোৰ ওচৰে পাঁজৰে থকা বেলেগ কোনোবাই হয়তো বেলেগ কাম কৰি আছে যদিও আমি একেলগে ওচৰে পাঁজৰে আছোঁ কিন্তু আমি কাম এটা কৰা নাই আমি প্ৰত্যেকেই বেলেগ বেলেগ কাম কৰি আছোঁ গতিকে আমাৰ সেই মানুহৰ এই পাঁচজনীয়া মানুহৰ এই সমষ্টিটোক আমি কি বুলি ক'ব নোৱাৰিম এটা সংগঠন বুলি ক'ব নোৱাৰিম এটা অৰ্গেনাইজেশ্যন বুলি ক'ব নোৱাৰিম গতিকে অৰ্গেনাইজেশ্যন হ'বলৈ হ'লে যিখিনি মানুহৰ সমষ্টিক আমি অৰ্গেনাইজেশ্যন বুলি কৈছোঁ বা যিকেইজন মানুহক একেলগে আমি সংগঠন বুলি আমি ক'বলৈ বিচাৰিছোঁ সেই মানুহখিনিয়ে নিৰ্দিষ্ট কিছুমান উদ্দেশ্য আগত ৰাখি একেধৰণে তেওঁলোকে কাম কৰিব লাগিব গতিকে সেই মানুহখিনিক আমি কি বুলি কৈছোঁ এটা সংগঠন বুলি ক'ব পাৰোঁ গতিকে ইট কেন বি আণ্ডাৰষ্টুড এজ এ ছ'চিয়েল ছিষ্টেম হুইচ কম্প্ৰাইজেছ অল ফৰ্ম হিউমেন ৰিলেশ্যনশ্বিপ গতিকে এইটোক আমি এটা ছ'চিয়েল ছিষ্টেম বুলিও ক'ব পাৰোঁ বা বুজিব পাৰোঁ বা সামাজিক এটা ব্যৱস্থা বুলিও বুজিব পাৰোঁ যিটোৱে কৈছে হুইচ কম্প্ৰাইজেছ অল হিউমেন ফৰ্মেণ্ড হিউমেন ৰিলেশ্যনছ তাৰমানে ইয়াত তোমাৰ কি হয় সংগঠনত তোমাৰ সাধাৰণতে তোমাৰ আনুষ্ঠানিক মানুহ আনুষ্ঠানিক সম্পৰ্ক মানুহৰ মাজত আনুষ্ঠানিক সম্পৰ্ক দেখিবলৈ পোৱা যায় গতিকে তাৰমানে এই কথাটোৰ পৰা এইটো কথাও স্পষ্ট হ'ল যে এটা সংগঠন হ'বৰ কাৰণে তাত কি হ'ব লাগিব ডেফিনেটলি কিছুমান নীতি নিয়ম লাগিব নীতি নিয়মৰ মানুহে কাম কৰিব লাগিব আৰু সেই মানুহখিনি যিখিনি মানুহে একেলগে কাম কৰে তেওঁলোকৰ মাজত কি থাকিব লাগিব আনুষ্ঠানিক সম্পৰ্ক এটা থাকিব লাগিব দ্য অৰ্গেনাইজেচন এণ্ড কম্পাছেছ ডিভিজন অফ ৱৰ্ক এমং এমপ্লয়িজ এণ্ড এলাইন এলাইনমেণ্ট অফ টাস্ক টুৱাৰ্ডছ দ্য আল্টিমেট গ'ল অফ দ্য কোম্পেনী আৰু লগতে কৈছে যে দ্য অৰ্গেনাইজেশ্যন এণ্ড কম প্ৰচেছ ডিভিজন অফ ৱৰ্ক এমং এমপ্লয়িজ তাৰমানে তাতে যিখিনি মানুহে তোমাৰ সংগঠন এটা গঠন কৰে সেই মানুহখিনি তোমাৰ কি থাকিব লাগিব মানুহখিনিয়ে যিখিনি অবজেক্টিভছ থাকিব সংগঠনটোৰ যিখিনি অবজেক্টিভছ থাকিব বা যিখিনি কৰিবলগা কাম থাকিব সেই কামখিনি তেওঁলোকৰ মাজত ভাগ বতৰা কৰি দিয়া হয় ধৰা এটা সংগঠনত এজন প্ৰেছিডেণ্ট থাকিলে এজন ছেক্ৰেটেৰী থাকিলে এজন এচিষ্টেণ্ট ছেক্ৰেটেৰী থাকিলে এজন ট্ৰেজাৰাৰ থাকিলে আৰু কিছুমান সাধাৰণ ৱৰ্কাৰছ থাকিলে বা সাধাৰণ মেম্বাৰ থাকিলে সেই মেম্বাৰখিনিৰ মাজত বা সেই প্ৰত্যেকৰে তোমাৰ কি হ'ব কামবোৰ বেলেগ বেলেগকৈ ভাগ কৰি দিয়া থাকে গতিকে সেইটোকে আমি ডিভিজন অফ ডিভিজন অফ ৱৰ্ক বুলি আমি কৈছোঁ আৰু লগতে কৈছে দৰ্গেনাইজেশ্যন এন কম্পাছেছ ডিভিজন অফ ৱৰ্ক এমং এমপ্লয়িজ এণ্ড এলাইনমেণ্ট অফ টাস্ক টুৰ্ডছ দ্য আলটিমেট গ'ল অৱ দ্য কোম্পেনী আৰু প্ৰত্যেকেই সেই কামখিনি কৰিব লাগিব আৰু ইয়াৰ কামখিনি কৰাৰ মূলতে হ'ল কি যে তেওঁলোকে তেওঁলোকৰ যিটো সংগঠনটোৰ যিটো উদ্দেশ্য আছে বা যিটো লক্ষ্য আছে যিটো গ'ল আছে সেই গ'লটোত যাতে তেওঁলোকে উপনীত হ'ব পাৰে ইট কেন অলছ' বি ৰেফাৰ্ড এজ দ্য ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট মেনেজৰিয়েল ফাংচন ডেট কৰ্ডিনেটছ দ্য ৱৰ্ক অফ এমপ্লয়িজ প্ৰকিউৰছ ৰিচৰ্ছেছ এণ্ড কম্বাইনছ দ্য টু ইন পাৰ্চুৱেঞ্চ অফ দ্য কম্পেনীজ গ'ল আৰু এইটো তোমাৰ কৈছে যে এই যিটো সংগঠনৰ কথা কৈছে সেই সংগঠনটো এটা ইণ্ডাষ্ট্ৰীৰ কাৰণে এটা তোমাৰ আমাৰ বিশেষকৈ ইণ্ডাষ্ট্ৰিয়েল ছ'চিয়লজিত আমি অধ্যয়ন কৰি আছোঁ কাৰণে মই ইণ্ডাষ্ট্ৰী প্ৰসংগতো আনিছোঁ এনেকুৱা এটা ইণ্ডাষ্ট্ৰী এটা পৰিচালনা কৰাৰ ক্ষেত্ৰত এই সংগঠনটোৰ যথেষ্ট ভূমিকা আছে বুলি আমি ক'ব পাৰোঁ এতিয়া নেক্সট চোৱা যাওক যে সংগঠনৰ বিষয়ে আমি বুজিবৰ কাৰণে আমি কি কৈছোঁ যে দুটামান ডেফিনেশ্যন আমি লক্ষ্য কৰিব লাগিব বা আলোচনা কৰিব লাগিব আৰু সেইকাৰণে মই তোমালোকৰলৈ চাৰিটা প্ৰধান ডেফিনেশ্যন লৈ আহিছোঁ আৰু সেই চাৰিটা ডেফিনেশ্যনৰ প্ৰথম যিটো ডেফিনেশ্যন আছে লুইচ এলেন লুইচ এলেন বুলি এজন ব্যক্তিয়ে তোমাৰ এটা ডেফিনেশ্যন দিছে আৰু সেই ডেফিনেশ্যনটো তেওঁ উল্লেখ কৰিছে যে অৰ্গেনাইজেশ্যন ইজ দ্য প্ৰচেছ অফ আইডেণ্টিফাইং এণ্ড গ্ৰুপিং ৱৰ্ক টু বি পাৰফৰ্ম ডিফাইনিং এণ্ড ডেলিগেটিং ৰেচপনচিবিলিটি এণ্ড অথৰিটি এণ্ড এষ্টাব্লিচিং ৰিলেশ্যনশ্বিপ ফৰ দ্য পাৰপজ অফ এনেবলিং পিপল টু ৱৰ্ক মষ্ট ইফেক্টিভলি টুগেডাৰ ইন একমপ্লিচিং অবজেক্টিভছ তাৰমানে যিটো লুইচ এলেনে যিটো কথা কৈছে তেওঁ কৈছে যে অৰ্গেনাইজেশ্যন ইজ দ্য প্ৰচেছ অফ আইডেণ্টিফাইং এণ্ড গ্ৰুপিং ৱৰ্ক টু বি পাৰফৰ্ম তাৰমানে আমি এটা সংগঠনে যিখিনি কাম কৰিবলগীয়া হ'ব বা যিখিনি কাম আমি কৰিম সেই কামখিনি তোমাৰ কি বুলি কৈছে এটা সেই কামখিনি আইডেণ্টিফাই কৰা লগতে গ্ৰুপিং কৰা বুলি কৈছে সেই মানুহখিনিৰ মাজত আমি কি কি কাম কৰিব লাগিব সেই কামখিনি আমি প্ৰথমতে চিনাক্ত কৰি ল'ব লাগিব আৰু সেই কামখিনি কিছুমান ভাগত আমি ভাগ কৰি ল'ব লাগিব সেইটো এটা তেওঁ প্ৰথম কথা ক'লে নেক্সট ক'লে ডিফাইনিং এণ্ড ডেলিগেটিং ৰেচপনচিবিলিটি এণ্ড অথৰিটি লগতে কৈছে যে প্ৰত্যেকৰে তোমাৰ কিছু প্ৰত্যেকটাৰ যিখিনি সদস্য থাকিব সেই সদস্যসকলক কিছুমান দায়িত্ব অৰ্পণ কৰিব বা প্ৰত্যেকক কিছুমান কৰ্তৃত্ব প্ৰদান কৰিব কিছুমান কাম কৰিবৰ কাৰণে এণ্ড এষ্টাব্লিচিং ৰিলেশ্যনশ্বিপ ফৰ দ্য পাৰপজ অফ ইনেবলিং পিপল টু ৱৰ্ক ম'ষ্ট ইফেক্টিভলি টুগেডাৰ ইন এ কমপ্লেচিং অবজেক্টিভছ আৰু তেওঁলোকৰ যিখিনি অবজেক্টিভছ থাকিব সেই অবজেক্টিভছখিনি লাভ কৰিবৰ কাৰণে সেই অবজেক্টিভছখিনি তেওঁলোকে উপনীত হ'বৰ কাৰণে তেওঁলোকৰ মাজত এটা কি হ'ব এটা সম্পৰ্ক এটা প্ৰতিষ্ঠা কৰিব গতিকে এই লুইচ এলেনে যিটো ডেফিনেশ্যন দিছে এটা খুব জৰুৰী এটা ডেফিনেশ্যন খুব এটা গুৰুত্বপূৰ্ণ এটা ডেফিনেশ্যন আৰু ইন দ্য ৱৰ্ডছ অফ এলেন ইয়াত কৈছে যে ইন দ্য ৱৰ্ডছ অফ এলেন অৰ্গেনাইজেশ্যন ইজ এন ইনষ্ট্ৰুমেণ্ট ফৰ এচিভিং অৰ্গেনাইজেচনেণ্ড গ'ল গতিকে আমাৰ সাংগঠনিক যিখিনি লক্ষ্য থাকে এইখিনি মানুহৰ যিখিনি লক্ষ্য থাকে সেই লক্ষ্যখিনিত উপনীত হ'বৰ কাৰণে তোমাৰ কি বুলি কৈছে অৰ্গেনাইজেশ্যনটোক এটা ইনষ্ট্ৰুমেণ্ট বুলি কোৱা হৈছে অৰ্গেনাইজেশ্যনটোক এটা সঁজুলি বুলি কোৱা হৈছে দ্য ৱৰ্ক অফ ইছ এণ্ড এভ্ৰি পাৰ্চন ইজ ডিফাইণ্ড এণ্ড অথৰিটি এণ্ড ৰেচপনচিবিলিটি ইজ ফিক্স ফৰ এ কম্পনী ং দ্য ছেম আৰু সেইকাৰণে কৈছে প্ৰত্যেকৰে প্ৰত্যেক সংগঠনৰ কিছুমান অবজেক্টিভ থাকিবই কিছুমান গ'ল থাকিবই আৰু লগতে কৈছে যে দ্য ৱৰ্ক অফ ইচ এণ্ড এভ্ৰি পাৰ্চন সেই সংগঠনটোত জড়িত হৈ থকা প্ৰত্যেকজন মানুহৰ তোমাৰ কি হৈছে তেওঁলোকৰ যিখিনি কৰিবলগা যিখিনি কাম থাকে সেইখিনি নিৰ্দিষ্টকৈ দি দিয়া হয় আৰু প্ৰত্যেককে সেই কামখিনি কৰিবৰ কাৰণে অথৰিটি বা কৰ্তৃত্ব প্ৰদান কৰা হয় প্ৰত্যেককে দায়িত্ব অৰ্পণ কৰা হয় আৰু তেওঁলোকৰ মাজত যিখিনি তোমাৰ কি হৈছে ৰিলেশ্যন থাকিব লাগে সেই ৰিলেশ্যনখিনিও তাতে ফিক্স কৰি দিয়া হয় গতিকে এনেধৰণে কৈছোঁ যে এটা এই ডেফিনেশ্যনটোৰ পৰা আমি এইধৰণে ক'ব পাৰোঁ যে সংগঠন হ'ল এটা মানুহৰ সমষ্টি যিসকলে তোমাৰ কি কৰি থাকে সেই মানুহৰ সমষ্টিটোৱে তেওঁলোকৰ কিছুমান কমন কিছুমান লক্ষ্য থাকে সেই লক্ষ্যসমূহত উপনীত হ'বৰ কাৰণে প্ৰত্যেক ব্যক্তিকে কিছুমান নিৰ্দিষ্ট কিছুমান দায়িত্ব অৰ্পণ কৰা হয় প্ৰত্যেক ব্যক্তিকে কিছুমান নিৰ্দিষ্ট কৰ্তৃত্ব প্ৰদান কৰা হয় তেওঁলোকে কাম কৰিবৰ কাৰণে আৰু প্ৰত্যেকৰ মাজত তোমাৰ কি থাকে সেই তেওঁলোকৰ যিটো লক্ষ্য থাকে সেই লক্ষ্যত যাতে উপনীত হ'ব পাৰে তাৰ বাবে একেলগে তেওঁলোকে সমূহীয়াভাৱে কাম কৰাটোকে আমি সংগঠন বুলি ক'ব পাৰোঁ আনহাতে অলিভাৰ চেলডন চেলডন বুলি এজন আছে তেওঁ কৈছে যে অৰ্গেনাইজেশ্যন ইজ দ্য প্ৰচেছ ছ' কম্বাইনিং দ্য ৱৰ্ক উইচ ইণ্ডিভিজুৱেলছ অৰ গ্ৰুপ হেভ টু পাৰ্ফৰ্ম উইথ দ্য ফেচিলিটিজ নেচেচেৰী ফৰ এক্সিকিউচন ডেট দ্য ডিউটিছ' পাৰফৰ্ম প্ৰভাইডেড দ্য বেষ্ট চেনেলছ ফৰ দ্য এফিচিয়েণ্ট ছিষ্টেমেটিক পজিটিভ এণ্ড কৰ্ডিনেটেড এপ্লিকেশ্যন অফ দ্য এভেইলেবল ইফৰ্টছ গতিকে এই ডেফিনেশ্যনটো তেওঁ এইটো কথা ক'বলৈ বিচাৰিছে যে তেওঁৰ মতে যে অৰ্গেনাইজেশ্যন হেল্পছ ইন এফিচিয়েণ্ট ইউটিলাইজেশ্যন অফ ৰিচৰ্চেছ বাই ডিভাইডিং দ্য ডিউটিছ অফ ভেৰিয়াছ পাৰ্চনছ তাৰমানে কি হৈছে যে তেওঁৰ মতে অলিভাৰ চেলডনৰ মতে তাৰমানে কি হৈছে যে অৰ্গেনাইজেশ্যন হ'ল এনেকুৱা এটা তোমাৰ তোমাৰ এটা সঁজুলি বা এনেকুৱা এটা আমি ইনষ্ট্ৰুমেণ্ট বুলি ক'ব পাৰোঁ যিহেতু আমি প্ৰথম ডেফিনেশ্যনটোত কৈ আহিছোঁ ইনষ্ট্ৰুমেণ্ট হিচাপে সেইটো কৈছে যে অৰ্গেনাইজেশ্যন এনেকুৱা এটা সং বা তোমাৰ বস্তু বা এনেকুৱা এটা সঁজুলি বা এনেকুৱা এটা ইকুইপমেণ্টছ যিটোৰ জৰিয়তে কি হৈছে যে যিটোৱে হেল্প কৰে হুইচ হেল্পছ ইন এফিচিয়েণ্ট ইউটিলাইজেশ্যন অফ ৰিচৰ্চেছ যিখিনি সম্পদ থাকে সেই সম্পদখিনি আমি ঠিকমতে ফলপ্ৰসূভাৱে আমি সদব্যৱহাৰ কৰাত ই সহায় কৰে বাই ডিভাইডিং দ্য ডিউটিজ অব ভেৰিয়াছ পাৰ্চনছ প্ৰত্যেক মানুহৰ তাৰ লগত জড়িত হৈ থকা প্ৰত্যেক মানুহৰে যিখিনি কাম থাকিব সেই কামখিনি তোমালোকে কি হ'ব যে কামখিনি প্ৰত্যেকৰ মাজত ভগাই দি সেই যিখিনি মানুহৰ মাজত সেই কামখিনি ভগাই দিয়া হয় বা প্ৰত্যেকজন মানুহৰ যিখিনি তেওঁলোকৰ এফিচিয়েঞ্চি থাকে সেই এফিচিয়েঞ্চিখিনি ঠিকমতে ইউটিলাইজ কৰিবৰ কাৰণে বা তেওঁলোকৰ যিখিনি নিজস্ব ৰিচৰ্চ থাকে সেই ৰিচৰ্চখিনি ঠিকমতে ইউটিলাইজ কৰিবৰ কাৰণে এই সংগঠনটোৱে সহায় কৰে একজাম্পল হিচাপে আমি ক'ব পাৰোঁ ধৰা পাঁচজন মানুহৰ এটা গোট আছে এটা আত্ম আত্মসহায়ক গোট এটা আছে চেল্ফ হেল্প গ্ৰুপ এটা আছে সেই চেল্ফ হেল্প গ্ৰুপৰ পাঁচজন মানুহ লৈ গঠিত হৈছে পাঁচজন মানুহৰ প্ৰত্যেকৰে তোমাৰ কি আছে বেলেগ বেলেগ তেওঁলোকৰ এফিচিয়েঞ্চি আছে বেলেগ বেলেগ তেওঁলোকৰ স্কিল আছে বেলেগ বেলেগ তেওঁলোকৰ মানে দক্ষতা আছে আৰু প্ৰত্যেক সেই দক্ষতা অনুযায়ী প্ৰত্যেকক যদি তোমাৰ কি কৰা হয় হয় সেই কামবোৰ যদি সেইমতে ভাগ কৰি দিয়া হয় তেনেহ'লে তোমাৰ কি হ'ব সেই সংগঠনটোৰ বা সেই পাঁচজনীয়া সেই গ্ৰুপটোৰ যিখিনি লক্ষ্য আগত ৰাখি তেওঁলোকে আত্মসহায়ক গোট গোটটো গঠন কৰিছিল সেই গোটটোৰ লক্ষ্যখিনি তেওঁলোকে সহজতে উপনীত হ'ব পাৰিব গতিকে এনেধৰণে তোমাৰ কি কৰা হয় এটা সংগঠনে যেতিয়া কিছুমান মানুহৰ এটা সংগঠনৰ জৰিয়তে যেতিয়া কিছুমান মানুহে কিছুমান কাম কৰিবলৈ লয় তেতিয়া সেই সংগঠনটোৰ জৰিয়তে তেওঁলোকে তেওঁলোকৰ নিজস্ব লক্ষ্যত খুব সহজতে বা অতি মানে সুকলমে তেওঁলোকে তাত উপনীত হ'ব পাৰে স্প্ৰিনজেল স্প্ৰিজেল বুলি এজন আছে তেওঁ কৈছে যে ইন ইটছ ব্ৰডেষ্ট চেন্স অৰ্গেনাইজেশ্যন ৰেফাৰ্ছ টু দ্য ৰিলেশ্যনশ্বিপ বিটুইন দ্য ভেৰিয়াছ ফেক ফেক্টৰচ প্ৰেজেণ্ট ইন এ গিভেন এণ্ড নেভাৰ ফেক্টৰী অৰ্গেনাইজেশ্যন কনচাৰ্ণছ ইট চেল্ফ প্ৰাইমেৰীলি উইড দ্য ইণ্টাৰনেল ৰিলেশ্যনশ্বিপ উইড ইন দ্য ফেক্টৰী আজ ৰেছপন্সিবিলিটিজ অফ পাৰ্চনেল এৰেঞ্জমেণ্ট এণ্ড গ্ৰুপিং অফ মেচিনছ এণ্ড মেটেৰিয়েল কণ্ট্ৰল ফ্ৰম দা ষ্টেণ্ড পইণ্ট অফ দ্য এণ্টাৰপ্ৰাইজ এজ এ হোল অৰ্গেনাইজেশ্যন ইজ দ্য ষ্ট্ৰাকচাৰেল ৰিলেশ্যনশ্বিপ বিটুইন ভেৰিয়াছ ফেক্টৰচ ইন দ্য এণ্টাৰপ্ৰাইজ এতিয়া স্প্ৰিজেলে তোমাৰ কি বুলি কৈছে যে স্প্ৰিজেলে কৈছে স্প্ৰিজেল হেজ গিভেন এ ৱাইড ডেফিনেশ্যন অফ দ্য অৰ্গেনাইজেশ্যন এই তেওঁৰ এইটো যিটো ডেফিনেশ্যন এই ডেফিনেশ্যনটো এটা খুব এটা বহল এটা বহল দৃষ্টিভংগী তেওঁ ডেফিনেশ্যনটো আগবঢ়াইছে আৰু সি কৈছে যে হি হেজ ডিছক্ৰাইবড ইট এজ দ্য ৰিলেশ্যনশ্বিপ এমং পাৰ্চনছ তেওঁ সংগঠনটোক তেওঁ কি হিচাপে ডিছক্ৰাইব কৰিছিলে মানুহৰ মাজত থকা এটা সম্পৰ্ক হিচাপে তেওঁ ডিছকাছ কৰিছে আৰু লগতে কৈছে হি হেজ অলছ' ডিছকাছ অৰ্গেনাইজেশ্যন এজ ফেক্টৰচ ইন দ্য এণ্টাৰপ্ৰাইজ যিখিনি কিছুমান কাৰক হিচাপে তেওঁ হৈছে গতিকে অল ফেক্টৰচ অফ প্ৰডাকশ্যন আৰ ক'ৰ্ডিনেটেড ইন অৰ্ডাৰ টু এচিভ অৰ্গেনাইজেশ্যন অবজেক্টিভছ গতিকে এটা সংগঠনৰ যিখিনি ফেক্টৰচ থাকে যিখিনি তোমাৰ কাৰক থাকে সেই গোটেইখিনিৰ মাজত তোমাৰ কি হয় এটা কৰ্ডিনেট এটা থাকিব লাগিব কৰ্ডিনেশ্যন এটা থাকিব লাগিব আৰু এই কৰ্ডিনেশ্যনটোৱে তোমাৰ কি কৰা হয় অৰ্গেনাইজেশ্যনৰ যিখিনি অবজেক্টিভছ থাকে সেই অবজেক্টিভছখিনিত উপনীত হোৱাত সহায় কৰিব আনহাতে জৰ্জ টেৰী বুলি এজন আছে তেওঁ কৈছে যে অৰ্গেনাইজিং ইজ দ্য এষ্টাব্লিচিং অফ ইফেক্টিভ অথৰিটি ৰিলেশ্যনশ্বিপ এম চিলেক্টেড ৱৰ্ক পাৰচনছ এণ্ড ৱৰ্ক প্লেছ ইন অৰ্ডাৰ ফৰ দ্য গ্ৰুপ টু ৱৰ্ক টুগেডাৰ এফিচিয়েণ্টলি এটা একর্ডিং টু টেরি অর্গেনাইজেশন ইজ দ্য ক্রিয়েশন অফ রিলেশনশিপ এমং পারস তার মানে টেরির মতে অর্গেনাইজেশন হল কি যে মানুষের মাজত একটা সম্পর্ক স্থাপন করা এটা ব্যবস্থা এন্ড তেওঁলোকে আর কাম করা একটা ব্যবস্থা সো ডেট ইট মে বি কেরিড অন ইন এ বেটার এন্ড এফিসিয়েন্ট ওয়ে গতি সংগঠনটার জড়িয়ে তোমার কি হয় মানুহে সংগঠন গঠন করব সেই মানুষ যদি এটা মাজত যদি একটা রিলেশনশ্বিপ থাকে যদি এইটো কি কৈছে যে কি কাম কৰিব সেইটো যদি ঠিকমতে দি দিয়া হয় তেনেহ'লে কি হৈছে যে ইট ইট মে' বি কেৰিড অন ইন এ বেটাৰ এণ্ড এফিচিয়েণ্ট ৱে তেতিয়াহ'লে সেই সংগঠনটোৰ যিখিনি কাম থাকিব কৰিব লগা যিখিনি ডিউটিছ থাকিব সেই ডিউটিছখিনি তেওঁলোকে ঠিকমতে পাৰফৰ্ম কৰিব পাৰিব গতিকে তোমালোকে এইটো নিশ্চয় বুজি পালা যে সংগঠন মানে কি এইখিনিৰ পৰা মই আশা কৰিছোঁ তোমালোকে অলপমান ধাৰণা এটা লাভ কৰিব পাৰিছা এতিয়া আনহাতে কনচেপ্টছ অফ অৰ্গেনাইজেশ্যন এতিয়া অৰ্গেনাইজেশ্যনৰ যিটো ধাৰণা আছে সেই ধাৰণাটোত কৈছে যে দেৰ আৰ টু কনচেপ্ট অফ অৰ্গেনাইজেশ্যন আমি দুটা দৃষ্টিভংগীৰে আমি অৰ্গেনাইজেশ্যনক আমি আলোচনা কৰিব পাৰোঁ এটা হ'ল ষ্টেটিক কনচেপ্ট আৰু এইটো হ'ল ডিনেমিক কনচেপ্ট গতিকে ইষ্টেটিক মানে তোমালোক সকলোৱে জানা ইষ্টেটিক কি আৰু ডিনেমিক মানে সকলোৱে মই আশা কৰিছোঁ তোমালোকে জানা ষ্টেটিক মিনচ যিটো স্থায়ী আৰু ডিনেমিক মানে যিটো গতিশীল বুলি কোৱা হৈছে গতিকে ইষ্টেটিক যিটো কনচেপ্ট আছে অৰ্গেনাইজেশ্যনৰ সেইটোত কৈছে যে আণ্ডাৰ ষ্টেটিক কনচেপ্ট দ্য টাৰ্ম অৰ্গেনাইজেশ্যন ইজ ইউজ এজ এ ষ্ট্ৰাকচাৰ এটা ষ্ট্ৰাকচাৰ এটা সংৰচনা হিচাপে আমি অৰ্গেনাইজেশ্যন এটাকে আমি আলোচনা কৰিব পাৰোঁ যে ফ্ৰম এ ইটছ ভিউ ফ্ৰম দ্য ভিউ পইণ্ট অফ ইষ্টেটিক কনচেপ্ট উই কেন ডিচকাছ অৰ্গেনাইজেশ্যন এজ এন এজ এ ষ্ট্ৰাকচাৰ এটা ষ্ট্ৰাকচাৰ হিচাপে আমি আলোচনা কৰিব পাৰোঁ অৰ এজ এন এণ্টিটি অৰ এ নেটৱৰ্ক অফ স্পেচিফাইড ৰিলেশ্যনশ্বিপ তাৰমানে আমি যিখিনি মানুহ লৈ এটা সংগঠন গঠন হয় সেই সংগঠনত সেই থকা মানুহখিনিৰ মাজত যিখিনি সম্পৰ্ক আছে যিখিনি ৰিলেশ্যনশ্বিপ আছে হাত সেই মানে ৰিলেশ্যনশ্বিপখিনিৰ জৰিয়তে তেওঁলোকে যিটো এটা গঠন হৈ থাকে একেলগ হৈ থাকে সেই একেলগ হৈ থকাৰ সেই অৱস্থাটোক সেই এণ্টিটিটোক তোমাৰ কি বুলি কৈছে ষ্টেটিক কনচেপ্ট হিচাপে আমি আলোচনা কৰিব পাৰোঁ ইন দ্য চেন্স ইন দি চেন্স অৰ্গেনাইজেশ্যন ইজ এ গ্ৰুপ অফ পিপুল বাউণ্ড টুগেডাৰ ইন এ ফৰমেল ৰিলেশ্যনশ্বিপ তাৰমানে ষ্টেটিক কনচেপ্টৰ কনচেপ্টৰ ফালৰ পৰা আমি অৰ্গেনাইজেশ্যনকে আমি এই বুলি ক'ব পাৰোঁ যে অৰ্গেনাইজেশ্যন ইজ এ গ্ৰুপ অফ পিপুল বাউণ্ড টুগেডাৰ ইন এ ফৰমেল ৰিলেশ্যনশ্বিপ টু এচিভ কমন অবজেক্টিভছ তাৰমানে আমি যিখিনি কথা ইতিমধ্যে আলোচনা কৰি আহিলোঁ যে অৰ্গেনাইজেশ্যন মানে হ'ল মানুহৰ এটা সমষ্টি যিসকলে আনুষ্ঠানিক সম্পৰ্কৰে ইজনে সিজনৰ লগত বান্ধ খাই থাকে আৰু যিসকলৰ প্ৰধান লক্ষ্যটো হ'ল তেওঁলোকৰ যিখিনি সমূহীয়া যিখিনি লক্ষ্য থাকে সেই লক্ষ্যখিনি অৰ্জন কৰাটো হ'ল তেওঁলোকৰ সেই সংগঠনটোৰ মূল লক্ষ্য গতিকে এই হিচাপে আমি যিখিনি কথা ডিছকাছ কৰিলোঁ সেই ডিছকাশ্যনখিনি আমি কি হৈছোঁ যে অৰ্গেনাইজেশ্যনৰ যিটো ষ্টেটিক কনচেপ্ট সেই ষ্টেটিক কনচেপ্টটোক বুজাইছে ইট লেইজ এমফেচিছ অন পজিশ্যন এণ্ড নট অন ইণ্ডিভিজুৱেল তাৰমানে এইটোৱে কি কৰে যে এজন মানুহৰ যিটো পজিশ্যন সংগঠনটোত যিটো তেওঁ ষ্টেটাছ লৈ থাকে সেই ষ্টেটাছটোৰ সম্পৰ্কত তোমাৰ কি কৰে ই বেছিকৈ এমফেচিছ প্ৰদান কৰে বেছিকৈ গুৰুত্ব প্ৰদান কৰে গতিকে আমি যিটো ষ্টেটিক যিটো কনচেপ্ট আছে অৰ্গেনাইজেশ্যনৰ সেই ষ্টেটিক কনচেপ্টটোত কৈছোঁ যে আণ্ডাৰিক কনচেপ্তাম অৰ্গেনাইজেশ্যন ইজ ইউজড এজ এ ষ্ট্ৰাকচাৰ অ'ৰ এজ এন এণ্টিটি অ'ৰ এ নেটৱৰ্ক অফ স্পেচিফাইড ৰিলেশ্যনশ্বিপ ইন দিছ চেন্স অৰ্গেনাইজেশ্যন ইজ এ গ্ৰুপ অফ পিপল বাউণ্ড টুগেডাৰ ইন এ ফৰ্মৰমেন ৰিলেশ্যনশ্বিপ টু এ চিভ কমন অবজেক্টিভছ আনহাতে যিটো ডাইনেমিক যিটো কনচেপ্ট আছে গতিশীল যিটো ধাৰণা সেই গতিশীল ধাৰণাটোত কৈছে যে আণ্ডাৰ ডিনেমিক কনচেপ্ট দ্য তাৰ্ম অৰ্গেনাইজেশ্যন ইজ ইউজ এজ এ প্ৰচেছ অফ এন অনিং এক্টিভিটি তাৰমানে কিছুমান আমি চলি থকা কিছুমান কামৰ এটা প্ৰক্ৰিয়া হিচাপে আমি অৰ্গেনাইজেশ্যনক আমি আলোচনা কৰিব পাৰোঁ এই যিটো ডাইনামিক যিটো কনচেপ্ট আছে ডিনেমিক কনচেপ্টৰ জৰিয়তে ইয়াত কি বুজোৱা হৈছে যে দ্য টাৰ্ম অৰ্গেনাইজেশ্যন ইজ ইউজড এজ এ প্ৰচেছ এটা প্ৰক্ৰিয়া হিচাপে আমি আলোচনা কৰোঁ অফ এণ্ড অনকিং এক্টিভিটি কিবা এটা কাম যিটো চলি আছে কামটো সেই চলি থকা কামটোৰ এটা যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটোক বুজাবৰ কাৰণে আমি কি কৈছোঁ যে অৰ্গেনাইজেশ্যন হিচাপে আমি আলোচনা কৰোঁ আৰু এই ধাৰণাটোক আমি ডিনেমিক কনচেপ্ট হিচাপে ক'ব পাৰোঁ ইন দিছ চেন্স আমি এই এই ক্ষেত্ৰত কৈছে যে অৰ্গেনাইজেশ্যন ইজ এ প্ৰচেছ অফ অৰ্গেনাইজিং ৱৰ্ক কিবা এটা কাম আমি অৰ্গেনাইজ কৰা যেনেকৈ মই ক'লোঁ এখন ছেমিনাৰ অৰ্গেনাইজ কৰা এটা আলোচনা চক্ৰ অনুষ্ঠিত কৰা সেই বস্তুটো বুজাবৰ কাৰণে ডিনেমিক কনচেপ্টটো ব্যৱহাৰ কৰা হৈছে গতিকে কৈছে যে ইন দিছ চেন্স মিনছ ইন ডিনেমিক চেন্স অৰ্গেনাইজেচন ইজ এ প্ৰচেছ অফ অৰ্গেনাইজিং ৱৰ্ক পিপল এণ্ড দ্য চিষ্টেম ইট ইজ কনচাৰ্ণ উইথ দ্য প্ৰচেছ অফ ডিটাৰমাইনিং এক্টিভিটিছ হুইচ মে বি নেচেচেৰী ফৰ এচিভিং এণ্ড অবজেক্টিভ এণ্ড এৰেঞ্জিং ডেম ইন চুইটেবল গ্ৰুপছ চ' হেজ টু বি এছাইণ্ড টু ইণ্ডিভিজুৱেলছ ইট কনচিডাৰ্ছ অৰ্গনাইজেচন এজ এন অ'পেন এডপ্টিভ চিষ্টেম এণ্ড নট এজ এ ক্ল'জ চিষ্টেম ডাইনেমিক কনচেপ্ট লেইজ এমফেজিছ অন ইণ্ডিভিজুৱেলছ এণ্ড কনচিডাৰ্ছ অৰ্গনাইজেচন এজ এ কণ্টিনিউৱাছ প্ৰচেছ আনহাতে এতিয়া আন এটা অৰ্গেনাইজেশ্যনৰ আন এটা গুৰুত্বপূৰ্ণ দিশ আছে যে করে অফ অৰ্গেনাইজেশ্যন বা সংগঠনৰ কোনখিনি বৈশিষ্ট্য আছে ইয়াত কৈছে যে ডিফাৰেণ্ট অথৰ্ছ লুক এট দ্য ওয়ার্ল্ড অৰ্গেনাইজেশ্যন ফ্রম দেয়াৰ অন এংগলছ কিছুমানে ইয়াক ষ্টেটিক কনসেপ্ট হিচাপে ডিছকাছ কৰিছে কিছুমানে তোমাৰ তোমার ডিনেমিক ডিমিক হিচাপে ডিছকাছ কৰিছে করেছে আমি এলেন লুইসর এটা বেলেগ ডেফিনেশ্যন পালোঁ তাৰপিছত আমি নেক্সট ধৰা স্পিজেলৰ এটা বেলেগ পালোঁ জৰ্জ টেৰীৰ বেলেগ এটা ডেফিনেশ্যন পালোঁ অলিভাৰ চেলডনৰ বেলেগ এটা ডেফিনেশ্যন পালোঁ প্ৰত্যেকৰে তোমাৰ কি কৰিছে যে অৰ্গেনাইজেশ্যনক বেলেগ বেলেগ দৃষ্টিভংগীয়ে তেওঁলোকে আলোচনা কৰিছে সেইকাৰণে কৈছে যে ডিফাৰেণ্ট অথৰ্চ লুক এট দ্য ৱৰ্ল্ড অৰ্গেনাইজেশ্যন ফ্ৰম দিয়াৰ অ'ন এংগল অন ওৱান থিং হুইচ ইজ কমন ইন অল দ্যা ভিউ পইণ্ট ষ্টেট অৰ্গেনাইজেশ্যন ইজ দ্য এষ্টাব্লিছমেণ্ট অফ অথৰিটি ৰিলেশ্যনশ্বিপ এমং পাৰচনছ ছ' ডেট ইট হেল্পছ ইন দ্য এচিভমেণ্ট অফ অৰ্গেনাইজেশ্যন অবজেক্টিভ যদিও কৈছে যে যদিও বিভিন্ন লেখকে বিভিন্ন ব্যক্তিয়ে পেলাই তেওঁলোকৰ নিজা নিজা দৃষ্টিভংগীৰে অৰ্গেনাইজেশ্যনৰ বিষয়ে আলোচনা কৰিছে তথাপিতো তেওঁলোকৰ আলোচনাৰ ক্ষেত্ৰত এটা কমন এটা দিশ হ'ল কি যে সেই কমন দিশটো হৈছে কমন ভিউ পইণ্টটো হৈছে কি যে অৰ্গেনাইজেচন ইজ দ্য এষ্টাব্লিছমেণ্ট অফ অথৰিটিৰ ৰিলেশ্যনশ্বিপ এমং পাৰ্চনছ ছ' ডেট ইট হেল্পছ ইন দ্য এচিভমেণ্ট অফ অৰ্গেনাইজেচনেল অবজেক্টিভ তাৰমানে তেওঁলোকৰ কিছুমান কি হয় যে তেওঁলোকৰ মাজত এই সংগঠনৰ যিটো কমন যিটো ল দিশ যিটো আমি প্ৰত্যেকৰ লেখনিতে আমি প্ৰত্যক্ষ কৰিছোঁ সেই দিশটো হৈছে কি যে প্ৰত্যেকটো সংগঠনতে যিবোৰ মানুহ জড়িত হৈ থাকে সেই মানুহখিনিক কিছুমান অথৰিটিক কাম কৰিবৰ কাৰণে কিছুমান অথৰিটি দিয়ে তেওঁলোকৰ মাজত কিছুমান ৰিলেশ্যনশ্বিপ থাকে আৰু তেওঁলোকৰ মাজত কামৰ এটা বিভাজন থাকে যিটো বিভাজন কৰি দিয়াৰ কাৰণে তেওঁলোকে কি হয় যিটো তেওঁলোকৰ সাংগঠনিক যিটো লক্ষ্য আছে সেই লক্ষ্যটো তেওঁলোকে উপনীত হ'ব পাৰে গতিকে এই কথাটো কিন্তু সকলো লেখকৰ লেখনিতে পোৱা যায় গতিকে এইটোক আমি কি বুলি কৈছোঁ এটা কমন এটা এলিমেণ্টছ বা কমন এটা ফিচাৰ হিচাপে আমি আলোচনা কৰিব পাৰোঁ যিয়ে নহওক এটা সংগঠনৰ ক্ষেত্ৰত আমি যদি ইয়াৰ ৰিলেচন ইয়াৰ যদি যিখিনি বৈশিষ্ট্য আছে সেই বৈশিষ্ট্যখিনি যদি আমি এটা একাধিক্ৰমে যদি চাওঁ তেনেহ'লে দেখিম যে ইয়াৰ ক্ষেত্ৰত পাঁচটা প্ৰধান বৈশিষ্ট্য আমি দেখিবলৈ পাওঁ আৰু সেই পাঁচটা বৈশিষ্ট্য হৈছে ডিভিজন অফ ৱৰ্ক কৰ্ডিনেশ্যন কমন অবজেক্টিভছ ক'পাৰেটিভ ৰিলেশ্যনশ্বিপ ৱেল ডিফাইন অথৰিটি ৰেচপনচিবিলিটি ৰিলেশ্যনশ্বিপ গতিকে এই পাঁচটা হ'ল এটা সংগঠনত দেখিবলৈ পোৱা প্ৰধান বৈশিষ্ট্য প্ৰত্যেকটো সংগঠনতহে তোমালোকে এই বৈশিষ্ট্যখিনি দেখিবলৈ পাবা এতিয়া হোৱাট ইজ ডিভিজন অফ ৱৰ্ক ডিভিজন অফ ৱৰ্ক মিনছ ডিভিজন অফ এইটো কি লেবাৰ তাৰমানে ডিভিজন অফ ৱৰ্ক তাৰমানে কামৰ যিটো বিভাজন যিহেতু কৈছোঁ যে মই এটা আত্মসহায়ক গোটৰ তোমাৰ একজাম্পল দিছিলোঁ যে আত্মসহায়ক গোটটোত যিখিনি ব্যক্তি জড়িত হৈ থাকে প্ৰত্যেকৰে স্কিল বেলেগ প্ৰত্যেকৰে দক্ষতা বেলেগ গতিকে প্ৰত্যেকৰ দক্ষতা বেলেগ বেলেগ হোৱাৰ কাৰণে তেওঁলোকে দক্ষতা অনুযায়ী কামখিনি বিভাজন কৰি দিয়া হয় ঠিক তেনেদৰে এটা সংগঠনত যদি আমি ইয়াৰ সাংগঠনিক দিশলৈ যদি লক্ষ্য কৰোঁ তেনেহ'লে দেখিম যে এটা সংগঠনত সভাপতি থাকিব তোমাৰ ছেক্ৰেটাৰী থাকিব তোমাৰ অন্যান্য তেজাৰৰ থাকিব ধৰা অন্যান্য মেম্বাৰ থাকিব গতিকে প্ৰত্যেকটো পদবীৰে বা প্ৰত্যেকজন ব্যক্তিয়ে তাত কি কৰা হয় কামৰ বিভাজন কৰি দিয়া হয় সভাপতিজনে যিটো কাম কৰিব উপ সভাপতিজনে যিটো কাম কৰিব ছেক্ৰেটেৰীজনে কি কাম কৰিব আনহাতে এচিষ্টেণ্ট চেক্ৰেটেৰীখিনি কি কাম কৰিব তেজাৰজনৰ কাম কি হ'ব অন্যান্য মেম্বাৰখিনিৰ কাম কি হ'ব প্ৰত্যেকটোৰ কাৰণে তোমাৰ কি কৰা হয় কামৰ এটা বিভাজন কৰি দিয়া হয় গতিকে এইটো প্ৰত্যেকটো সংগঠনে দেখিবলৈ পোৱা এটা বৈশিষ্ট্য গতিকে ডিভিজন অফ ৱৰ্ক সেইটো এটা কি হৈছে যে সংগঠনৰ এটা প্ৰধান বৈশিষ্ট্য বুলি আমি ক'ব পাৰোঁ আনহাতে দুই নম্বৰ কথাটো হৈছে সেইটো হৈছে বৈশিষ্ট্যটো হ'ল যে কৰ্ডিনেশ্যন এইটো সমন্বয় কাৰণ সমন্বয় মানে কি হ'ব যে ইয়াত প্ৰথম যিটো পইণ্টত ক'লোঁ যে ইয়াত কামৰ বিভাজন কৰি দিয়া হয় কামৰ বিভাজন কৰি দিয়া হ'লে তেওঁলোকে যদি প্ৰত্যেকেই যদি নিজৰ নিজৰ কামটো যদি কৰি থাকে তেনেহ'লে আল্টিমেটলি গৈ কি হৈ যাব যে তেওঁলোকে নিজস্ত যিটো লক্ষ্য আছিলে অৰ্গেনাইজেশ্যনটোৰ সেই অৰ্গেনাইজেশ্যনৰ লক্ষ্যটো তেওঁলোকে উপনীত হ'বগৈ নোৱাৰিব গতিকে তেওঁলোকে যদিও তেওঁলোকৰ মাজত কামটো বিভাজন কৰি লয় কামটো বিভাজন কৰি লোৱাৰ পাছতো কিন্তু প্ৰত্যেকজন মানুহৰ মাজত কি থাকিব লাগিব এটা কৰ্ডিনেশ্যন থাকিব লাগিব সমন্বয় থাকিব লাগিব আমি পাঁচজন মানুহ লগ হৈ যদি কিবা এটা কাম কৰি থাকোঁ আমি যদি প্ৰত্যেকে নিজৰ নিজৰ ভাগত যিটো কাম কৰিছে সেই কামটোকে যদি কৰি গৈ থাকোঁ কৰি গৈ থাকোঁ কৰি গৈ থাকোঁ তেনেহ'লে কি নহ'ব আমি আল্টিমেটলি গৈ আমাৰ যিটো কমন অবজেক্টিভ থাকিব কমন গ'ল থাকিব সেই কমন গ'লটোত আমি উপনীত হ'ব নোৱাৰিম যদি সেই আমাৰ মাজত কৰ্ডিনেশ্যন নাথাকে আমি কি কাম কৰিছোঁ মই কি কৰিছোঁ সেই মই কৰা কামটোৰ লগত বেলেগজন মানুহে কি কাম কৰিছে বেলেগ অন্যজনে কি কাম কৰিছে সেইটোৰ মাজত এটা যুগ সূত্ৰ থাকিব লাগিব গতিকে এইটোত কি কৰা হৈছে যে এটা সংগঠনৰ যিমান মানুহ থাকে এটা অৰ্গেনাইজেশ্যনৰ যিমান মানুহ থাকে সেই সংগঠনৰ যি যদিও বৃহৎ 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 সংগঠনবোৰত বেলেগ বেলেগ ব্ৰাঞ্চ থাকে সেই ব্ৰাঞ্চসমূহৰ মাজত ইটো সিটো ব্ৰাঞ্চৰ লগত কি থাকিব এটা কৰ্ডিনেশ্যন থাকিব লাগিব গতিকে এই সমন্বয়টোৱে তোমাৰ কি হ'ব প্ৰত্যেকটো ব্ৰাঞ্চ প্ৰত্যেকজন মানুহৰ মাজত তোমাৰ কি হ'ব এটা যোগসূত্ৰ স্থাপন কৰিব আৰু যোগসূত্ৰ স্থাপন কৰি পিনি তোমাৰ কি হ'ব যে তেওঁলোকৰ যিটো কমন যিটো অবজেক্টিভ থাকিব সেই অবজেক্টিভটো তেওঁলোকে তাত উপনীত হ'ব পাৰিব আৰু নেক্সটটো হৈছে তিনি নম্বৰ যিটো বৈশিষ্ট্য সেইটো হৈছে কমন অবজেক্টিভ বা সমূহীয়া লক্ষ্য এতিয়া এইটোত তোমাৰ কি হৈছে যে প্ৰত্যেক অৰ্গেনাইজেশ্যনেৰে কিছুমান অবজেক্টিভছ থাকে আৰু সেই অবজেক্টিভছখিনি কমন হয় সমূহীয়া হয় তাৰমানে সংগঠনটোত যিখিনি ব্যক্তি জড়িত হৈ থাকে যিখিনি মানুহে তাত সংগঠনটোৰ লগত জড়িত হয় সভাপতি প্ৰেছিডেণ্ট ছেক্ৰেটেৰী যিয়ে নহওক বা সাধাৰণ মেম্বাৰ যিয়ে নহওক এটা সেই সংগঠনবোৰৰ প্ৰত্যেকৰে কাৰণে কি হ'ব লক্ষ্যবোৰ একে হয় কমন হয় এতিয়া ধৰা এটা ডাঙৰ ডাঙৰ সংগঠন ধৰা কোনোবা এটা ৰাজনৈতিক দলকো আমি এটা সংগঠন বুলি ক'ব পাৰোঁ এতিয়া সংগঠনবোৰ তোমাৰ কি হয় সেই ৰাজনৈতিক দলটোত বহুতো সদস্য থাকে হাজাৰ হাজাৰ কোটি কোটি সদস্য থাকে গতিকে সেই কোটি কোটি সদস্যৰ কিন্তু লক্ষ্য একেখিনিয়ে হয় এতিয়া ছাপ'জ আমি ধৰা ভাৰতীয় জনতা পাৰ্টীৰ কথা যদি কওঁ ভাৰতবৰ্ষত ভাৰতীয় জনতা পাৰ্টী আছে সেই জনতা পাৰ্টীটোৰ লক্ষ্যটো কি হ'ব যে তেওঁলোকে চৰকাৰ গঠন কৰি ভাৰতবৰ্ষখন শাসন কৰিব লাগে তেওঁলোকৰ তোমাৰ কিয় তেওঁলোকৰ যিটো আইডিঅলজি আছে সেই আইডিয়লজিটো গোটেই ভাৰতবৰ্ষত তোমাৰ কি ক'ব লাগে সিঁচৰিত কৰিব লাগে গতিকে এনেকুৱা ধৰণৰ যিবোৰ অবজেক্টিভছ আছে সেই অবজেক্টিভছখিনি প্ৰত্যেকৰ কাৰণে একেই হয় আনহাতে ক'পাৰেটিভ ৰিলেশ্যনশ্বিপ তেওঁলোকৰ মাজত কি হ'ব সমবায় তোমাৰ কি হ'ব এটা সম্পৰ্ক থাকিব ইজনৰ সিজনৰ এটা সম্পৰ্ক থাকিব যিটো কৰ্ডিনেশ্যনে আমাক সহায় কৰে তাৰমানে তোমাৰ এইটো কি কৰা হয় এইটো যিহেতু ডাঙৰ ডাঙৰ সংগঠনবোৰত তোমাৰ বহুত বহুত সদস্য থাকে কোটি কোটি হাজাৰ হাজাৰ লাখ লাখ সদস্য থাকে গতিকে তেওঁলোকৰ মাজত যিটো সম্পৰ্ক সেই সম্পৰ্কটো সদায় কপাৰেটিভ হয় আনহাতে নেক্সট কৈছে ৱেল ডিফাইন অথৰিটি ৰেচপনচিবিলিটি ৰিলেশ্যনশ্বিপ আৰু ইয়াত প্ৰত্যেকজন সদস্যৰ কাৰণে সংগঠনৰ প্ৰত্যেকজন সদস্যৰ কাৰণে তোমাৰ কি থাকে নিৰ্দিষ্ট কিছুমান কৰ্তৃত্ব থাকে নিৰ্দিষ্ট কিছুমান দায়িত্ব থাকে আৰু সেইটো স্পষ্টকৈ নিয়াৰিকৈ তাত কি কৰা হয় ৱেল ডিফাইণ্ড মানে ঠিকমতে তাত কি কৰা ডিফাইন কৰা থাকে কোনে কি কাম কৰিব সেই কামটো সেইজনহে কৰিব তেওঁক সেইটো নিৰ্দিষ্টকৈ দি দিয়া হয় গতিকে ইয়াত কোনো তোমাৰ কি নহয় যে এজনে কিবা এটা কাম কৰিছে সেই কামটো আকৌ বেলেগ এজনে কৰিবলৈ নাযায় গতিকে মোৰ যিটো দায়িত্ব বা তোমালোকৰ যিটো দায়িত্ব সেই দায়িত্বটো আমি নিয়াৰিকৈ পালন কৰিবৰ কাৰণে এটা সংগঠনত তোমাৰ কি কৰা হয় ইয়াৰ যিটো অথৰিটি থাকে ইয়াৰ যিটো ৰেচপনচিবিলিটি থাকে সেইখিনি তোমাৰ ঠিকমতে ডিফাইন কৰি থোৱা থাকে গতিকে ইয়াত কেতিয়াও কামৰ কাম কৰাক লৈ কেতিয়াও মানুহৰ মাজত সদস্যসকলৰ মাজত কেতিয়াও খেলিমেলি নহয় এতিয়া আনহাতে এটা সংগঠন এটা কেনেকৈ গঠন কৰা হয় ইয়াত কৈছে যে প্ৰচেছ অফ অৰ্গেনাইজেশ্যন এটা সংগঠন কি হিচাপে গঠন কৰা হয় বা ইয়াত কি কি ষ্টেপ আমি সংগঠন এটা গঠন কৰিবৰ কাৰণে আমি কি কি ষ্টেপ আমি ল'ব লাগিব কি ধৰণে কোনটো প্ৰক্ৰিয়াতে আমি আগবাঢ়িব লাগিব ইয়াত এটা পাঁচটা ষ্টেপৰ কথা মেনশ্যন কৰিছে ইয়াত কৈছে যে ষ্টেপ ওৱানত কৈছে ডিটাৰ্মিনেশ্যন অ' এণ্ড ক্লাছিফিকেশ্যন অফ ফাৰ্মছ এক্টিভিটি প্ৰথমত কৈছে যে আমি মানুহখিনি লগ হৈ পিনে ধৰক কথা বতৰা পাতিলোঁ যে আমি এটা সংগঠন কৰোঁ গতিকে সংগঠন কৰিবৰ কাৰণে আমি কি কি ল'ব লাগিব প্ৰথমতে মানুহখিনি লগ হৈ পিনি তাৰপৰা কৰিব লাগিব ষ্টেপ ওৱানত যাব লাগিব যে ডিটাৰ্মিনেশ্যন এণ্ড ক্লাছিফিকেশ্যন অফ ফাৰ্ম ফাৰ্মছ এক্টিভিটি আমাৰ সংগঠনটোৰ কি কাম হ'ব সেইখিনি কি ক'লে আমি ডিটাৰমাইন কৰিব লাগিব সেইখিনি নিৰ্ণয় কৰিব লাগিব সেইখিনি শ্ৰেণীকণ কৰিব লাগিব দুই নম্বৰ ষ্টেপটোত কৈছে গ্ৰুপিং অফ দ্য এক্টিভিটিছ ইন টু ৱৰ্কেবল ডিপাৰ্টমেণ্ট আৰু আমাৰ যিখিনি কাম হ'ব সেই কামখিনি আমি কিছুমান ভাগত আমি ভাগ কৰি ল'ব লাগিব সেইটো গ্ৰুপি কৰি ল'ব লাগিব যে কোনজন মানুহক কি কাম দিম কোনটো ব্ৰাঞ্চে কি কাম চাব এটা ইণ্ডাষ্ট্ৰী ধৰা এটা ইণ্ডাষ্ট্ৰিক যদি আমি অৰ্গেনাইজেচন হিচাপে চাওঁ ধৰা তাত তোমাৰ কি হ'ব মেনেজমেণ্টটো এটা বেলেগ হ'ব কেইবাটাও বস্তু উৎপাদন বেলেগ হ'ব কেঁচা মাল সংগ্ৰহ কৰাটো এটা বেলেগ হ'ব মাৰ্কেটিংটো এটা বেলেগ হ'ব গতিকে প্ৰত্যেকটো যিখিনি কাম থাকিব সেই কামখিনি তোমাৰ কি হ'ব সেই কামখিনি কিছুমান ভাগত আমি ভাগ কৰি ল'ব লাগিব কিছুমান গ্ৰুপত আমি ভাগ কৰি ল'ব লাগিব গতিকে সেইটো গ্ৰুপিং অফ এক্টিভিটিছ বুলি কোৱা হৈছে তিনি নম্বৰত কৈছে এছাইনমেণ্ট অফ অথৰিটি এণ্ড ৰেচপনচিবিলিটি অন দ্য ডিপাৰ্টমেণ্টেল একজিকিউটিভছ ফৰ আণ্ডাৰটেকিং দ্য ডেলিকেটেড টাস্ক আৰু সেইটো কি হ'ব লাগিব সেই গ্ৰুপিং কৰি লোৱাৰ পাছত প্ৰত্যেকটো ব্ৰাঞ্চক বা প্ৰত্যেকটো সদস্যক তোমাৰ কি কৰা হৈছে যে যদি ডাঙৰ ডাঙৰ যদি সংগঠন হয় এটা ইণ্ডাষ্ট্ৰী যদি হয় তেনেহ'লে তাত ব্ৰাঞ্চত আমি কামবোৰ এছাইন কৰোঁ আৰু যদি এটা সৰু পাঁচজনীয়া এটা সংগঠন হয় পাঁচজনীয়া সদস্য ওচৰে গঠিত এটা যদি সংগঠন হয় তেনেহ'লে সদস্যসকলৰ মাজত আমি ভাগ কৰিম গতিকে এছাইনমেণ্ট অফ অথৰিটিটো তোমাৰ কি সদস্যক লৈয়ো হ'ব পাৰে বা বিভিন্ন সদস্যৰ মাজতো ভাগ হ'ব পাৰে বা এছাইনমেণ্ট অফ অথৰিটিটো বিভিন্ন ব্ৰাঞ্চৰ মাজতো ভাগ হ'ব পাৰে যদি সংগঠনটো ডাঙৰ হয় তেতিয়া বিভিন্ন ব্ৰাঞ্চৰ মাজত অথৰিটি ভাগ হ'ব যদি সৰু হয় তেনেহ'লে বিভিন্ন সদস্যৰ মাজত ইয়াৰ অথৰিটিটো ভাগ হ'ব গতিকে এছাইনমেণ্ট অফ অথৰিটি এণ্ড ৰেচপনচিবিলিটি অন দ্য ডিপাৰ্টমেণ্টেল একজিকিউটিভছ ফৰ আণ্ডাৰটেকিং দ্য ডেলিগেটেড টাস্ক যিখিনি কাম থাকে সেইখিনি বিভিন্ন ব্ৰাঞ্চৰ বা বিভিন্ন সদস্যৰ মাজত তোমাৰ ভাগ কৰি দিয়া এলট কৰা চাৰি নম্বৰত কৈছে ডেভলপিং ৰিলেশ্যনশ্বিপ এমিটছ ছুপেৰিয়ৰ এণ্ড ছাবৰ্ডিনেট উইড ইন দ্য ইউনিটৰ ডিপাৰ্টমেণ্ট তাৰমানে এইটো কি আছে ৰিলেশ্যনশ্বিপটো সদস্যসকলৰ মাজত ৰিলেশ্যন থাকিব কোনোবা চুপেৰিয়ৰ থাকিব কোনোবা ছাবৰ্ডিনেট থাকিব কোনোবা প্ৰেচিডেণ্ট থাকিব কোনোবা ছেক্ৰেটেৰী থাকিব কোনোবা কেপিটেলিষ্ট থাকিব কোনোবা ধৰা মেনেজে মেনেজাৰেট ফাংচন কৰিব কোনোবাই লেবাৰ হ'ব গতিকে এইসকলৰ মাজত তোমাৰ কি হ'ব লাগিব এটা ৰিলেশ্যনশ্বিপ এটা এষ্টাব্লিছ কৰিব লাগিব পাঁচ নম্বৰত কৈছে যে ফ্ৰেমিং পলিচিছ ফৰ প্ৰপাৰ ক'ৰ্ডিনেট বিটুইন দ্যুপ্ৰিঅৰ ক্ৰিয়েটিং স্পেচিফিক লাইনছ অফ চুপাৰভিজন আৰু তাত কি হৈছে যে ফ্ৰেমিং পলিচিছ তাৰমানে নীতি নিৰ্ধাৰণ আমি কৰিব লাগিব কি কাৰণে ফৰ প্ৰপাৰ কৰ্ডিনেশ্যন বিটুইন চুপেৰিয়ৰ এণ্ড চাবিডিনেট আমাৰ সদস্যসকলৰ মাজত বিভিন্ন ব্ৰাঞ্চৰ মাজত তোমাৰ সম্পৰ্ক স্থাপন কৰিবৰ কাৰণে চুপেৰিয়ৰ এণ্ড চাবৰ্ডিনেটসকলৰ মাজত তোমাৰ সম্পৰ্ক স্থাপন কৰিবৰ কাৰণে কৰ্ডিনেশ্যন স্থাপন কৰিবৰ কাৰণে আমাক নিৰ্দিষ্ট কিছুমান নীতি আমি প্ৰস্তুত কৰিব লাগিব গতিকে এই পাঁচটা হ'ল ষ্টেপ এই পাঁচটা ষ্টেপৰ জৰিয়তে এটা সংগঠন সদায় গঠন কৰা হয় এতিয়া আনহাতে কৈছে যে অৰ্গেনাইজেশ্যনে জ এ গ'ল অৰিয়েণ্টেড প্ৰচেছ অৰ্গেনাইজেশ্যনটো এটা লক্ষ্য নিৰ্ধাৰিত এটা প্ৰক্ৰিয়া আৰু হুইজ এইমছ এট এচিভিং ডেম ইয়াৰ যিটো অৰ্গেনাইজেশ্যনৰ যিটো মূল লক্ষ্য আছে সেইটো হৈছে যে ইয়াৰ যিখিনি গ'ল আছে যিখিনি লক্ষ্য আছে সেই লক্ষ্যখিনিত উপনীত হোৱা থ্ৰু প্ৰপাৰ প্লেনিং এণ্ড কৰ্ডিনেশ্যন বিটুইন এক্টিভিটিছ আৰু এই অৰ্গেনাইজেশ্যনটোৱে ইয়াৰ যিখিনি লক্ষ্য আছে সেই লক্ষ্যখিনি কেনেকৈ এচিভ কৰিব থ্ৰো প্ৰপাৰ প্লেনিং ঠিকমতে প্লেন কৰিব লাগিব আঁচনি ঠিকমতে নীতি নিৰ্ধাৰণ কৰিব লাগিব ক'ৰ্ডিনেশ্যন বিটুইন এক্টিভিটিছ বিভিন্ন কামৰ মাজত বিভিন্ন ব্ৰাঞ্চৰ মাজত যিখিনি কাম হৈ থাকে সেই কামখিনিৰ মাজত তোমাৰ কি থাকিব লাগিব কৰ্ডিনেশ্যন থাকিব লাগিব এইটো ৰিলাইজ অন দ্য প্ৰিন্সিপল অফ ডিভিজন অফ ৱৰ্ক আৰু এইটো কিহৰ ওপৰত ভিত্তি কৰে কামৰ বিভাজনৰ ওপৰত ভিত্তি কৰে এণ্ড ছেট আপ অথৰিটিৰ অথৰিটিৰ ৰেচপনচিবিলিটি ৰিলেশ্যনশ্বিপ এমং দ্য মেম্বাৰছ অফ অৰ্গেনাইজেশ্যন গতিকে ইত গৈছে যে এই যিটো অৰ্গেনাইজেশ্যন আছে সেই অৰ্গেনাইজেশ্যনটোৱে কিহৰ ওপৰত ভিত্তি কৰে এইটো ৰিলাইজ অন দ্যা প্ৰিন্সিপল অফ ডিভিজন অফ ৱৰ্ক এণ্ড ছেটআপ অথৰিটি ৰিলেচন অথৰিটিৰ ৰেচপনচিপ চিবিলিটি ৰিলেশ্যনশ্বিপ এমং দ্য মেম্বাৰচ অফ দ্য অৰ্গেনাইজেশ্যন নেক্সট আমি চাওঁ টাইপছ অফ অৰ্গেনাইজেশ্যন এতিয়া অৰ্গেনাইজেশ্যনৰ প্ৰকাৰ মই আগতে ক'লোঁ তোমালোক উল্লেখ কৰিছিলোঁ যে অৰ্গেনাইজেশ্যনৰ দুটা প্ৰধান ভাগ আছে এটা হ'ল ফৰ্মেল অৰ্গেনাইজেশ্যন আৰু নেক্সটটো হৈছে ইনফৰ্মেল অৰ্গেনাইজেশ্যন এতিয়া ফৰ্মেল অৰ্গেনাইজেশ্যন কাক কয় কৈছে যে এই ফৰ্মেল অৰ্গেনাইজেশ্যন ইজ এন অৰ্গেনাইজেশ্যন উইথ এ ফিক্স ছেট অফ ৰুলছ Of intra organization procedures and structure. As such, it is usually set out in writing with, the, with a language of rules that uh, ostensibly leave little discretion for interpretation. In some societies uh, and in some organizations, such rules may be strictly flawed. In others, they may be little more than an empty formalism. এতিয়া গতিকে কৈছে এই যিটো আনুষ্ঠানিক যিটো ফৰ্মেল যিটো অৰ্গেনাইজেশ্যন সেই অৰ্গেনাইজেশ্যন কৈছে যে ইট ইজ ডট কাইণ্ড অফ অৰ্গেনাইজেশ্যন হুইচ ইজ এন অৰ্গেনাইজেশ্যন উইথ এ ফিক্সড ছেট অফ ৰুলচ অফ ইণ্ট্ৰা অৰ্গেনাইজেচনেল প্ৰচিডিউৰ এণ্ড ষ্ট্ৰাকচাৰ গতিকে ইয়াত কৈছে এই প্ৰথম লাইনটোৱে এইটো কাৰণে যথেষ্ট এই ফৰ্মেল অৰ্গেনাইজেশ্যনৰ মিনিংটো এক্সপ্লেইন কৰিবৰ কাৰণে ইয়াত কৈছে যে এই ফৰ্মেল অৰ্গেনাইজেশ্যন ইজ এন অৰ্গেনাইজেচন উইথ এ ফিক্সড ছেট অফ ৰুলচ অফ ইণ্ট্ৰা অৰ্গেনাইজেচনেল প্ৰচিডিউৰ এণ্ড ষ্ট্ৰাকচাৰ তাৰমানে আমাৰ যিটো অন্তঃ সাংগাঁঠনিক যিখিনি তোমাৰ কি আছে প্রসিডিউর আছে বা যে সংরচনা আছে এই ক্ষেত্রে কেছে যে আমি যেতিয়া যে ফিক্স সেট অফ রুলসর জড়িয়ে আমি যেতিয়া যেটা পরিচালিত তেতিয়া সেই সংগঠনটোক আমি কি বলে কোথাও ফর্মেল বুলি কব আনুষ্ঠানিক তার মানে আনুষ্ঠানিকভাবে সকলো হয় আমি যেটা কেতা আমি কি হয় যে আমি ধৰা কেইজনমান বন্ধু আমি থাকোঁ পাঁচজন বন্ধু থাকোঁ ধৰা পাঁচজন বন্ধু লৈ পিনে আমাৰ এটা গ্ৰুপ থাকিব পাৰে তাত কোনো ধৰণৰ নীতি কোনো ধৰণৰ আনুষ্ঠানিক লিখিত নীতি নিয়ম আমি সেইখিনিত ফ'ল' নকৰোঁ গতিকে আমাৰ সংগঠনটোক আমি কেতিয়াও তেতিয়া ফৰ্মেল অৰ্গেনাইজেশ্যন বুলি ক'ব নোৱাৰিম কিন্তু যেতিয়া এতিয়া ধৰা এখন কলেজৰ ইউনিয়ন বডি এটা থাকে এখন কলেজৰ শিক্ষকৰ সংগঠন এটা থাকে এটা ইণ্ডাষ্ট্ৰিত লেবাৰ সংগঠন এটা থাকিব এটা ইণ্ডাষ্ট্ৰিত কেপিটেলিষ্টসকলৰ বা পুঁজিপতিসকলৰ এটা সংগঠন থাকিব গতিকে এই সংগঠনবোৰে কিন্তু কি হয় কিছুমান লিখিত নীতি নিয়মৰ জৰিয়তে পৰিচালিত হয় গতিকে যিবোৰ সংগঠনে লিখিত নীতি নিয়মৰ জৰিয়তে পৰিচালিত হয় আনুষ্ঠানিকভাৱে তেওঁলোকে ইজনে সিজনৰ লগত কথা বতৰা পাতি আনুষ্ঠানিকভাৱে তেওঁলোকৰ কামৰ ভাগ বতৰা কৰি আনুষ্ঠানিকভাৱে তেওঁলোকৰ কিছুমান সম্পৰ্ক ৰক্ষা কৰি চল চলে তেতিয়া সেই সংগঠনটোক আমি কি বুলি কৈছোঁ ফৰ্মেল অৰ্গেনাইজেশ্যন বুলি কওঁ গতিকে আমি যিটো ফৰ্মেল বুলি ক'লে যি বুজোঁ আনুষ্ঠানিক বুলি ক'লে যি বুজোঁ সেই আনুষ্ঠানিক বুলি কওঁতে যিখিনি কথা আমি বুজি পাওঁ বা তোমালোকে বুজি পোৱা সেইখিনি যিবোৰ সংগঠনৰ ক্ষেত্ৰত আমি প্ৰত্যক্ষ কৰোঁ সেই সংগঠনবোৰকে আমি কি বুলি কৈছোঁ ফৰ্মেল অৰ্গেনাইজেশ্যন বুলি ক'ব পাৰোঁ এতিয়া ফৰ্মেল অৰ্গেনাইজেশ্যনৰ কিছুমান বৈশিষ্ট্য আছে সেই বৈশিষ্ট্যখিনিৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে দ্যা ফৰ্মেল অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ ইজ ক্ৰিয়েটেড ইণ্টেনচনেলি বাই দ্য প্ৰচেছ অফ অৰ্গেনাইজিং আমি ফৰ্মেল অৰ্গেনাইজেচনটো সদায় কিন্তু কি কৰোঁ ইনটেনচনেলি আমি ইচ্ছা কৰি পিনে এটা গঠন কৰোঁ এটা ধৰা আত্মসহায়ক গোট গঠন কৰিছোঁ আত্মসহায়ক গোটটো গঠন কৰিবলৈ যাওঁতে আমাৰ কি হৈছে আমি চেষ্টা কৰিছোঁ আমি ইণ্টেনচনেলি আমি সেই গ্ৰুপটো আমি ক্ৰিয়েট কৰিব বিচাৰিছোঁ সেই অৰ্গেনাইজেশ্যনটো আমি গঠন কৰিবলৈ বিচাৰিছোঁ গতিকে দ্য ফর্মেল অর্গোইজেশন ই্ট্রাকচার ইজ ক্রিয়েেটেড ইনটেনশনেলি বাই দ্য প্রসেস অফ অর্গোইজিং দুই নম্বর কৈছে দ্য পারজ অফ ফর্মেল অর্গেনাইজেশন ই্রাকচার ইজ এচিভমেন্ট অফ অর্গোইজেশনাল গোল ইয়াত কী ইয়ার কি তো লক্ষ্য আছে উদ্দেশ্য আছে সেই উদ্দেশ্যখিনি কৈছে যে দ্য পারজ অফ ফর্মেল অর্গোইজেশন ই্ট্রাকচার ইজ এচিভমেন্ট অফ অর্গোইজেশনাল গোল ইয়ার লক্ষ্য কোন তোমার উদ্দেশ্য হল এটা ফর্মেল অর্গেনাইজেশন গঠন করার উদ্দেশ্যটা হল ইয়ার সাংগঠনিক লক্ষ্য আছে সেই লক্ষ্যখিত তোমার উপন হোৱা তিনি নম্বৰত কৈছে টু ফেচিলিটেট দ্য কঅঅৰ্ডিনেশ্যন অফ ভেৰিয়াছ এক্টিভিটিছ দ্য অথৰিটি ৰেচপনচিবিলিটি এণ্ড একাউণ্টেবিলিটি অফ ইণ্ডিভিজুৱেলছ ইন দ্য অৰ্গেনাইজেশ্যন ইজ ভেৰি ৱেল ডিফাইণ্ড কাৰ কি কাম হ'ব কোনে কি ডিউটি ল'ব কাৰ কি অথৰিটি থাকিব এইখিনি ঠিকমতে ডিফাইন কৰি থোৱা থাকে ঠিকমতে নিৰ্ধাৰণ হৈ থাকে হেণ্ড ফেচিলিটেটিং দ্য কঅৰ্ডিনেশ্যন অফ ভেৰিয়াছ এক্টিভিটিছ অফ দ্য অৰ্গেনাইজেশ্যন ভেৰি ইফেক্টিভলি চাৰি নম্বৰত কৈছে টু এইট দ্য এষ্টাব্লিছমেণ্ট অফ লজিকেল অথৰিটি ৰিলেশ্যনশ্বিপ দ্য ৰিলেশ্যন ৰেচপনচিবিলিটি অব দ্য ইণ্ডিভিজুৱেল ইজ ইন দ্য অৰ্গেনাইজেশ্যন আৰ ৱেল ডিফাইন প্ৰত্যেকৰে যিখিনি দায়িত্ব থাকিব সেইখিনি ঠিকমতে নিৰ্ধাৰণ কৰা হয় দে হেভ এ ডেফিনিট প্লেছ ইন দ্য অৰ্গেনাইজেশ্যন তেওঁলোক প্ৰত্যেকৰে এটা নিৰ্দিষ্ট স্থান আছে অৰ্গেনাইজেশ্যনটোত ডিউ টু দ্য ডিউ টু এ ৱেল ডিফাইন হায়াৰ কেল ষ্ট্ৰাকচাৰ হুইচ ইজ ইনহিৰেণ্ট ইন এনি ফৰ্মেল অৰ্গেনাইজেশ্যন প্ৰত্যেকৰে তোমাৰ কি থাকিব এটা ডেফিনেশ্যন ডেফিনেট এটা তেওঁলোকৰ প্লেচ থাকিব এটা ষ্টেটাছ থাকে পাঁচ নম্বৰত কৈছে পাৰ্মিট দ্য এপ্লিকেশ্যন অফ অফ দ্য কনচেপ্ট অফ স্পেচিয়েলাইজেশ্যন এণ্ড ডিভিজন অফ লেবাৰ তাৰমানে কামৰ বিভাজনৰ কথাটো কৈছে ডিভিজন অফ ৱৰ্ক এমংছ ইণ্ডিভিজুৱেল এৰ্ডিং টু দে কেপেবিলিটিছ হেল্পছ ইন গ্ৰেটাৰ স্পেচিয়েলাইজেশ্যন এণ্ড ডিভিজন অফ ৱৰ্ক তাৰমানে প্ৰত্যেকেই তোমাৰ ইজনে সিজনৰ মাজত তোমাৰ কি হয় কামৰ বিভাজন হৈ থাকে তেওঁলোকৰ মাজত কামৰ বিশেষীকৰণো হয় গতিকে এইটো এটা কি বুলি কৈছোঁ যে ফৰ্মেল অৰ্গেনাইজেশ্যন এটা বৈশিষ্ট্য বুলি ক'ব পাৰোঁ আনহাতে কৈছে ক্ৰিয়েট ম'ৰ গ্ৰুপ কহেচিভনেছ আৰু তেওঁলোকে গ্ৰুপ কহেচিভনেছটো তেওঁলোকৰ মাজত থাকে একতাটো তেওঁলোকৰ মাজত থাকে আনহাতে ইন ফরমেল ষ্ট্ৰাকচাৰ ই্ট্রাকচার ফর্মেল অর্গেনাইজেশনাল ইস্ট্রাকচার ইজ ইন্ডিভিজুয়াল ইজ এসাইন্ড এ স্পেসিফিক জব প্ৰত্যেকৰে তোমাৰ কিনাকে এটা নিৰ্দিষ্ট কাম থাকে ইন ফরমেল অর্গেনাইজেশন এভ্রি ইন্ডিভিজুয়াল ইজ এসাইন্ড এ ফিক্স অথরিটি অৰ ডিসন মেকিং পাৱাৰ যি ধৰণে এটা কাম থাকিব নিৰ্দিষ্ট দায়িত্ব থাকিব থাকবে তে এটা নিৰ্দিষ্ট একটা থাকিব সেই কামটো কৰিব কামট করবর অথরিটি কিছু থাকে আনহাতে ফৰ্মেল অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ ৰিজাল্টছ ইন ক্ৰিয়েচন অফ চুপেৰিয়ৰ ছাবঅিনেট ৰিলেশ্যনশ্বিপ এটা সংগঠনত আনুষ্ঠানিক সংগঠন এটাত আমি সদায় কি দেখিবলৈ পাওঁ এটা ছুপেৰিয়ৰ ছাবৰ্ডিনে এটা ৰিলেশ্যনশ্বিপ এটা থাকে কিছুমান হাই ষ্টেটাছ মানুহ থাকে কিছুমান ল' ষ্টেটাছ মানুহ থাকে এনেকুৱা চুপেৰিয়ৰ ছাবডিনেট এনেকুৱা কিছুমান পদবী থাকে আনহাতে ফৰ্মেল অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ ক্ৰিয়েটছে স্কেলাৰ চেইন অফ কমিউনিকেশ্যন অফ ইন অৰ্গেনাইজেশ্যন তাৰমানে ইয়াত যিটো কমিউনিকেশ্যন যিটো হয় এটা ফৰ্মেল যিটো অৰ্গেনাইজেশ্যন থাকে তাত বিভিন্ন সদস্যৰ মাজৰ যিটো কমিউনিকেশ্যন হয় তাত এটা স্কেলাৰ চেইন এটা থাকে তাৰমানে নিম্ন পদবীত থকা এজন মানুহে একেবাৰে টপ মষ্ট যিটো পদবী থাকে সেই পদবীটোত থকা মানুহজনৰ লগত ডাইৰেক্টলি তেওঁ যোগাযোগ কৰিব নোৱাৰে ক্ৰমান্বয়ে তেওঁ কি কৰিব লাগিব এজন নিম্ন পদবীত থকা মানুহজনে তেওঁৰ ওপৰত মানুহজনক ক'ব সেই মানুহজনে তেওঁৰ ওপৰজনক ক'ব এনেধৰণে ক্ৰমান্বয়ে ক্রমান্বয়ে তোমার কি হব এটা পদবী তেও ওপৰৰ বা তলর এনেকৈ যোগাযোগ কৰি কৰি আলটিমেটলি গোটেই ৰিলেশ্যনশ্বিপটো বা কমিউনিকেশন কামটো কৰা হয় আনহাতে ইনফৰ্মেল যিটো অৰ্গেনাইজেশ্যন আছে সেইটো কৈছে যে এইটো ফৰ্মেল অৰ্গেনাইজেশ্যন সম্পূৰ্ণ বিপৰীত ইন দ্য ফৰ্মেল অৰ্গেনাইজেশ্যন ষ্ট্ৰাকচাৰ ইণ্ডিভিজুৱেল আর এসাইন ভেরিয়াস জব পজিশন ৱাইল্ড ৱৰ্কিং এট দা এট এট দ'জ জব পজিশ্যনছ দ্য ইণ্ডিভিজুৱেলছ ইণ্টাৰেক্ট উইথ ইচ আদাৰ এণ্ড ডেভলপ চম ছ'চিয়েল এণ্ড ফ্ৰেণ্ডলি গ্ৰুপছ ইন দ্য অৰ্গেনাইজেচন এতিয়া কথাটো হয় কি যে এই যিটো ইনফৰ্মেল যিটো অৰ্গেনাইজেশ্যন আছে ইনফৰ্মেল অৰ্গেনাইজেশ্যনটো সদায় ফৰ্মেল অৰ্গেনাইজেশ্যনৰ মাজতে থাকে আমি সেইকাৰণে কৈছোঁ যে যেতিয়া তোমাৰ ফৰ্মেল অৰ্গেনাইজেশ্যনত যেতিয়া মানুহসকলে বা মানুহবোৰে যেতিয়া কিছুমান কাম কৰি থাকে সেই কাম কৰি থাকোঁতে সেই মানুহসকলৰ মাজতে কেতিয়াবা কেতিয়াবা কি হয় কিছুমান ইণ্টিমেট ৰিলেশ্যনশ্বিপ কিছুমান গঢ় লৈ উঠে আৰু সেই গঢ় লৈ উঠাৰ পাছত যিসকল মাজত কিছুমান বন্ধুত্বসুলভ সম্পৰ্ক গঢ় লৈ উঠে সেই বন্ধুত্বসুলভ সম্পৰ্ক গঢ় লৈ উঠা সেই মানুহখিনিয়ে কি কয় এটা ইনফৰ্মেল অৰ্গেনাইজেশ্যন এটা গঠন কৰে দিছ নেটৱৰ্ক অফ ছ'চিয়েল এণ্ড ফ্ৰেণ্ডলি গ্ৰুপছ ফ্ৰম আনাডাৰ ষ্ট্ৰাকচাৰ ইন দ্য অৰ্গেনাইজেশ্যন হুইচ ইজ কল্ড ইনফৰ্মেল অৰ্গেনাইজেশ্যন এন ষ্ট্ৰাকচাৰ আৰু এনেদৰে এটা ফৰ্মেল অৰ্গেনাইজেশ্যনৰ মাজত যিসকল যিসকলৰ মাজত বন্ধুত্বসূলভ সম্পৰ্ক গঢ় লৈ উঠে সেই বন্ধুত্বসুলভ সম্পৰ্ক গঢ় লৈ উঠা মানুহখিনিয়ে যেতিয়া তেওঁলোকৰ এটা নিজাকৈ এটা গ্ৰুপ এটা গঠন কৰে সেই গ্ৰুপটোক আমি কি বুলি কৈছোঁ ইনফৰ্মেল অৰ্গেনাইজেশ্যন বুলি আমি ক'ব পাৰোঁ এতিয়া দ্য ইনফৰ্মেল অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ গেটছ ক্ৰিয়েটেড অট'মেটিকেলি এইটো যেনেকৈ আমি এইটো কি কৰা হৈছে যে আনুষ্ঠানিক সম্পৰ্ক এটা আমি নিজে ইচ্ছা কৰি গঠন কৰোঁ কিন্তু এই যিটো ইনফৰ্মেল যিটো অৰ্গেনাইজেশ্যন আছে সেই ইনফৰ্মেল অৰ্গেনাইজেশ্যনটো কিন্তু অট'মেটিকেলি গঠন ন এইটো কি ইচ্ছা কৰি গঠন কৰা নহয় এইটো মানুহৰ মাজত স্বয়ংক্ৰিয়ভাৱে অট'মেটিকেলি গঠন হয় এণ্ড দ্য মেইন পাৰপজ অফ চাৰ্ছ ষ্ট্ৰাকচাৰ ইজ গেটিং চাইক'লজিকেল ছেটিছফেকশ্যন এইটোত কোনো নিৰ্ধাৰিত লক্ষ্য নাথাকে অনানুষ্ঠানিক সংগঠনৰ কোনো নিৰ্ধাৰিত লক্ষ্য নাথাকে ইয়াৰ লক্ষ্য হ'ল আমি জাষ্ট ছেটিছফেকশ্যন চাইক'লজিকেল মানসিক যিটো সন্তুষ্টি সেই মানসিক সন্তুষ্টি ল'ব লাভ কৰিবৰ কাৰণে কি হয় এনেকুৱা ধৰণৰ ইনফৰ্মেল অৰ্গেনাইজেশ্যনটো গঢ় লৈ উঠে দ্য একজিষ্টেঞ্চ অফ ইনফৰ্মেল ষ্ট্ৰাকচাৰ ডিপেণ্ডছ আপন দ্য ফৰ্মেল ষ্ট্ৰাকচাৰ বিকজ পিপুল ৱৰ্কিং এট ডিফাৰেণ্ট জব পজিশ্যন ইণ্টাৰেক উইথ ইচ আদাৰ টু ফৰ্ম ইনফৰ্মেল ষ্ট্ৰাকচাৰ এণ্ড দ্য জব পজিচন আৰ ক্ৰিয়েটেড ইন ফৰ্মেল ষ্ট্ৰাকচাৰ চ' ইফ দেয়াৰ ইজ ন' ফৰ্মেল ষ্ট্ৰাকচাৰ দেৰ উইল বি ন' জব পজিচন দেৰ উইল বি ন' পিপুল ৱৰ্কিং এট জব পজিশ্যন এণ্ড দেয়াৰ উইল বি ন' ইনফৰ্মেল ষ্ট্ৰাকচাৰ গতিকে যিহেতু ইয়াত ইনফৰ্মেল গতিকে ইয়াত কোনো লিখিত ইয়াত নীতি নিয়ম নাথাকে কোনো নিৰ্দিষ্ট কাৰো নিৰ্ধাৰিত কোনো কাম নাথাকে তুমি কি কাম কৰিবা বা আন এজনে কি কাম কৰিব সেই লৈ কোনো ধৰণৰ তোমাৰ কি নাথাকে ভাগ বতৰা নাথাকে যাৰ যি মন যায় তাকে কৰিব পাৰে যাৰ যিজনে ইচ্ছা কৰে যিজনে কামটো কৰিবৰ কাৰণে তেওঁ সেই সময়ত উপস্থিত থাকে সেই মানুহজনকে সেই কামটো কৰিবলৈ দিয়া হয় এনেধৰণে তেওঁলোকৰ মাজত যিহেতু এইটোক আছে যে চাইক'লজিকেল ছেটিছফেকশ্যন লাভ কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ তোমাৰ কি কৰা হৈছে যে সংগঠনবোৰ গঠন কৰা হয় গতিকে ইয়াত কোনো ধৰণৰ ডিভিজনৰ ৱৰ্ক নাথাকে কোনো ৰুলচ নাথাকে কোনো লিখিত নীতি নাথাকে কোনো জব পজিশ্যন নাথাকে কোনো চুপেৰিয়ৰ ছাবৰ্ডিনেশ্যন ইয়াত নাথাকে আমি ইয়াৰ যিখিনি বৈশিষ্ট্য আছে সেই বৈশিষ্ট্যখিনি যদি আলোচনা কৰোঁ তেতিয়াহ'লে আমি ইয়াৰ কিছুমান দিশ আমি লক্ষ্য কৰিব পাৰিম এতিয়া ইনফৰ্মেল অৰ্গেনাইজেচনেল ষ্ট্ৰাকচাৰ গেট ক্ৰিয়েটেড অ'মেটিকেলি আমি সেইটো ক'লোঁ নিজে নিজেতো সৃষ্টি হয় ইনফৰ্মেল অৰ্গেনাইজেচনেল ষ্ট্ৰাকচাৰ ইজ ফ্ৰম বাই দ্য এমপ্লয়িজ টু গেট চাইকলজিকেল ছেটিছফেকশ্যন মানসিক সন্তুষ্টি লাভ কৰিবৰ কাৰণে এইটো গঠন কৰা হয় আৰু লগতে কৈছে ইনফৰ্মেল অৰ্গেনাইজেশ্যন ষ্ট্ৰাকচাৰ ডাজ নট ফল' এনি ফিক্স পাথ অফ ফ্ল' অফ অথৰিটি অ'ৰ কমিউনিকেশ্যন কোনো নিৰ্দিষ্ট ইয়াত পন্থা অৱলম্বন নকৰে কোনো নিৰ্দিষ্ট মানে তোমাৰ কি কৰা হয় যিটো ফৰ্মেল অৰ্গেনাইজেশ্যনৰ যিটো কমিউনিকেশ্যনৰ কাৰণে যি এটা চেইন যিটো তোমাৰ কেছলেছ তোমাৰ এটা কমিউনিকেশ্যন আছিলে সেইটো ইয়াত মেইনটেইন কৰা নহয় যোনে যাক যি তোমাৰ কি কৰে কোনো এটা আনুষ্ঠানিকতা ৰক্ষা নকৰাকৈ ইজনে সিজনৰ লগত কমিউনিকেট কৰিব পাৰে চ'ৰ্চেছ অফ ইনফৰ্মেশ্যন কেন নট বি ন'ন আণ্ডাৰ ইনফৰ্মেল ষ্ট্ৰাকচাৰ এজ এনি পাৰ্চন কেন কমিউনিকেট উইথ এনি ওৱান ইণ্ডাৰ অৰ্গেনাইজেশ্যন যিখিনি যিকোনো মানুহে ইনফৰ্মেল অৰ্গেনাইজেশ্যনৰ যিকোনো মানুহে তোমাৰ ইজনে সিজনৰ লগত যেতিয়াই তেতিয়া তোমাৰ কি কয় পাৰে কথা বতৰা পাতিব পাৰে দ্য একজিষ্টেঞ্চ অফ ইনফৰ্মেল অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ ডিপেণ্ডছ অন দ্য ফৰ্মেল অৰ্গেনাইজেশ্যন ষ্ট্ৰাকচাৰ আৰু এই যিটো ইয়াৰ যিটো ইনফৰ্মেল অৰ্গেনাইজেশ্যনৰ যিটো একজিটেঞ্চ সেই এক্সিষ্টেঞ্চটো সদায় কি হয় ফৰ্মেল অৰ্গেনাইজেশ্যনৰ মাজতে থাকে বুলি আমি ক'ব পাৰোঁ লাষ্ট তোমালোকৰ লগত মাত্ৰ কথা ডিচকাছ কৰিব লৈছোঁ সেইটো হৈছে যে ডিফাৰেঞ্চ বিটুইন ফৰ্মেল এণ্ড ইনফৰ্মেল অৰ্গেনাইজেচন এতিয়া ইয়াত কৈছে যে ফৰ্মেল অৰ্গেনাইজেশ্যনৰ ক্ষেত্ৰত আমি চাইছোঁ যে ৱৰ্ক্স টু গেইন ফিক্স ডেফিনেট গ'লছ সেইটো নিৰ্দিষ্ট লক্ষ্য কিছুমান তোমাৰ উপনীত হ'বৰ কাৰণে তোমাৰ কি কৰা হৈছে ফৰ্মেল অৰ্গেনাইজেশ্যন গঠন কৰা হয় বা ইয়াত কাম কৰা হয় আনহাতে ইনফৰ্মেল অৰ্গেনাইজেশ্যনৰ ক্ষেত্ৰত কি হৈছে যে ৱৰ্কছ টু গেইন দ্য ইণ্ডিভিজুৱেল ছ'চিয়েল এণ্ড চাইক'লজিকেল নিডছ অফ ইট চেয়াৰ্ছ তাৰমানে মানসিক যিটো প্ৰয়োজনীয়তা আছে সামাজিক যিটো প্ৰয়োজনীয়তা আছে বা মানসিক যিটো সন্তুষ্টি সেইটো লাভ কৰিবৰ কাৰণে তোমাৰ কি কৰা হয় ইনফৰ্মেল অৰ্গেনাইজেশ্যন গঠন কৰা হয় আনহাতে ফৰ্মেল অর্গেনাইজেশনের ক্ষেত্ৰত কি কৈছে যে ইনফরমুলেটেড ইজ ফর্ম ফর্মেল ইজ ফৰ্মুলেটেড ইন ৰিজাল্ট অফ এ ফৰ্মেল প্লেন এণ্ড প্ৰপজেল আৰু ইয়াত আনুষ্ঠানিকভাৱে এইটো গঠন কৰা হয় কিন্তু আনহাতে ইনফৰ্মেল অর্গেনাইজেশন কি কৈছে যে ইনফরমেল অর্গেনাইজেশন ইজ ফরমুলেটেড এণ্ড বাপলি এইটো কি কৰা হয় নিজস্বভাৱে স্বয়ংক্ৰিয়ভাৱে এইটো আপোনা আপুনি মানুহৰ মাজত ইনফৰ্মেল অর্গেনাইজেশন সৃষ্টি হয় আনহাতে কৈছে যে ইন ফৰ্মেল অৰ্গেনাইজেশ্যনছ আৰ গভাৰ্ণ বাই ছাৰ্টেইন ৰুলচ এণ্ড ৰেগুলেশ্যনছ অফ একচনছ এটা ফৰ্মেল অৰ্গেনাইজেশ্যনৰ ক্ষেত্ৰত কিছুমান নীতি নিয়ম থাকিব কিছুমান লিখিত নীতি নিয়মৰ জৰিয়তে পৰিচালনা হয় কিন্তু অনানুষ্ঠানিক সংগঠনৰ ক্ষেত্ৰত কোনো ধৰণৰ লিখিত নীতি নিয়ম পালন কৰা নহয় আনহাতে ইনফৰ্মেল অৰ্গেনাইজেশ্যন কমিউনিকেশ্যন ছিষ্টেম আৰ ফৰ্মেল এণ্ড প্ৰিচাইজ ফৰ্মেল অৰ্গেনাইজেচন ক্ষেত্ৰত তোমাৰ কি আছে যিটো যোগাযোগ যিটো সেইটো সেইটো আনুষ্ঠানিক হয় সদায় এজনে সিজনৰ লগত যেতিয়া যি যি মন যায় তাকে কৈ দিব নোৱাৰে আনুষ্ঠানিকভাৱে তেওঁলোকে ইজনে সিজনৰ লগত যোগাযোগ কৰিব লাগে কিন্তু অনানুষ্ঠানিক সংগঠনৰ ক্ষেত্ৰত তোমাৰ কি হয় যে কমিউনিকেশ্যন ছিষ্টেম আৰ ইনফৰ্মেল এণ্ড স্কেটাৰ্ড কমিউনিকেশ্যনটো ইনফৰ্মেল হয় অনানুষ্ঠানিক হয় আনহাতে দ্য চাইজ অফ দ্য ফৰ্মেল অৰ্গেনাইজেশ্যন দ্য চাইজ এণ্ড স্ক'প অফ ফৰ্মেল অৰ্গেনাইজেশ্যন ইজ ৱাইডাৰ ইয়াৰ ফৰ্মেল অৰ্গেনাইজেশ্যনৰ যিটো ছাইজ হয় যিটো স্ক'প হয় সেইটো যথেষ্ট বহল কিন্তু চাইজ এণ্ড স্ক'প অফ ইনফৰ্মেল অৰ্গেনাইজেশ্যন ইজ নেৰ' পাঁচ ছজন দহজন বিছজন এনেকৈ লৈ পিনে তোমাৰ কি হয় এটা ইনফৰ্মেল অৰ্গেনাইজেশ্যন গঠন হয় কিন্তু আনুষ্ঠানিক সংগঠনটো সদায় কি হয় ডাঙৰ হয় যথেষ্ট ইয়াৰ পৰিসৰটো যথেষ্ট ব্যাপক হয় লাষ্ট যিটো আছে সেইটোক কৈছে চেইন অফ কামাণ্ড ইজ ক্লিয়াৰ এণ্ড এক্সপ্লিচিড ইয়াৰ যিটো এটা কামাণ্ডৰ এটা চেইন থাকে যিহেতু ছুপ্ৰিয়ৰিটি ছাবৰ্ডিনেশ্যন থাকে যিজন ছুপ্ৰিঅৰ পজিশ্যনত যিজন থাকে সেইজনে সদায় তেওঁৰ তলতীয়া যিখিনি থাকিব সদস্য থাকিব সেইসকলক তেওঁ কামাণ্ড দিব পাৰিব তেওঁ কাম কৰিবলৈ ক'ব পাৰিব কিন্তু আনহাতে ইনফৰ্মেল অৰ্গেনাইজেশ্যনৰ ক্ষেত্ৰত তোমাৰ কি হয় যে ন' স্পেচিফিক চেইন অফ কামাণ্ড ইজ প্ৰেজেণ্ট তাত কোনো ধৰণৰ কামাণ্ড দিয়া দি ইয়াত নাথাকে কোনো সকলোৱে সকলোকে তোমাৰ কি কয় যিকোনো কাম কৰিবৰ কাৰণে ক'ব পাৰে ইয়াত কোনো ছুপিঅৰিটি চাব ছাবৰ্ডিনেশ্যন ইয়াতে নাথাকে গতিকে এইখিনিয়ে হ'ল তোমাৰ ফৰ্মেল এণ্ড ইনফৰ্মেল অৰ্গেনাইজেশ্যনৰ মাজত থকা পাৰ্থক্য মই আশা কৰিছোঁ তোমালোকে আজি ক্লাছটোৰ পৰা কিছু ফৰ্মেল কিছু তোমাৰ অৰ্গেনাইজেশ্যনৰ বিষয়ে কিছু কথা জানিব পাৰিলা ফৰ্মেল ইনফৰ্মেল অৰ্গেনাইজেশ্যনৰ কিছু কিছু কথা জানিব পাৰিলা এই যিটো ফৰ্মেল অৰ্গেনাইজেশ্যন কি কয় ফৰ্মেল ইনফৰ্মেল অৰ্গেনাইজেশ্যন কাক কয় বা ফৰ্মেল আৰু ইনফৰ্মেল অৰ্গেনাইজেশ্যনৰ মাজত কি পাৰ্থক্য আছে এই গোটেইখিনি বিষয়ে তোমালোকে কিছু কথা জানিব পাৰিলা বুলি মই আশা কৰিছোঁ আৰু বৰ বিশেষ নকওঁ মই নেক্সট ক্লাছত মই পুনৰ আৰু এটা বেলেগ এটা বিষয় লৈ তোমালোকৰ মাজলৈ আহিম আৰু ইয়াকে কৈ আজি ক্লাছটো মই ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ